Hello everyone. এই ভিডিওটোত আমি আইআৰ ৰিলেটেড যিবিলাক টপিকস প্লাছ জিঅ'গ্ৰাফি ৰিলেটেড যিবিলাক মেপছ আমি সেই মেপছখিনি এক্সাম পইণ্ট অফ ভিউৰ পৰা একদম কম্প্ৰিহেনচিভলি কভাৰ কৰিম, ঠিক আছে। এণ্ড উই উড চি প্লেচেছ ইন নিউজ। এইটো কিয় আমি চাম, বিকজ APSC এটা ৰিচেণ্টলি আমাক এটা হিণ্ট দি থৈছে। APSCৰ যিটো ৰিচেণ্ট এক্সাম হৈছে তাত এনেকৈ ছেইণ্ট মাৰ্টিনছ আইলেণ্ডৰ ওপৰত এটা কুৱেশ্যন আহিছে এণ্ড নাগৰ্ণ কাৰাবাখৰ ওপৰত এটা মানে কুৱেশ্যন আহিছে। নাও নাগৰ্ণ কাৰাবাখ ইজ এ হিণ্ট ডেট APSC এতিয়া UPSCৰ দৰে দে আৰ আস্কিং কনফ্লিক্ট ৰিডেন ৰিজনছ, ঠিক আছে। চ' কনফ্লিক্ট ৰিডেন ৰিজনছ সেইকাৰণে আমি চাই যাম। এণ্ড আইলেণ্ডছ ৰিলেটেড যিবিলাক আমাৰ প্লেচেছ ইন নিউজ দে আৰ ইম্পৰ্টেণ্ট আমি সেইবিলাক চাম, ঠিক আছে। বিকজ 2023 যিটো এক্সাম হৈছিল ন, তাৰ ইমিডিয়েট আগৰ যিটো ডিপাৰ্টমেণ্টেল এক্সাম হৈছিল সেই ডিপাৰ্টমেণ্টেল এক্সামৰ ভাৰ্বেটিম কুৱেশ্যন কিছুমান APSC ৰিপিট কৰিছিল, ঠিক আছে। চ' দেটছ ৱাই ইট ইজ এ হিণ্ট ফ্ৰম APSC এণ্ড দেট ইজ ৱাই আমি ইয়াত চাই যাম সেই বস্তুখিনি, ঠিক আছে। প্লাছ তাৰ লগতে অৰ্গেনাইজেশ্যন যিবিলাক নিউজত আছে ইউ উড চি, ঠিক আছে। কিন্তু তাৰ আগত আৰু এটা কথা যে এইটো টপিকৰ পৰা মেক্স টু মেক্স আমাৰ 2 to 3 কুৱেশ্যন আহে। ইট কেন এক্সটেণ্ড টু 5 কুৱেশ্যন, ঠিক আছে। ধৰক আইআৰৰ পৰা 5 to মেক্স 6 তাৰ বেছি নাহে। চ' দেট ইজ ৱাই আমাৰ ৱেইটেজটো আমি তেনেকৈ দিব লাগিব। ধৰক এই ভিডিঅ'টো এঘণ্টামানৰ হ'ব। চ' ইউ ৱাচ দিছ ভিডিঅ' অফ 1 hour এণ্ড দেন ইউ ৰিভাইজ ইট ওৱান্স অৰ টুৱাইচ, ঠিক আছে। চ' সিমানে। চ' এই ভিডিঅ'টো চোৱাৰ পাছত আপোনালোকে মেক্স টু মেক্স ইয়াত এঘণ্টা কি 2 ঘণ্টা দিব পাৰে, ঠিক আছে। এণ্ড দেটছ হাউ ইউ উড comprehensively cover this, ঠিক আছে। So let us see first আমি places in news চাওঁ। places in news পৰা আমি islands in news চাওঁ। ডিয়েগো গাৰ্চিয়া আইলেণ্ড নিউজত কিয় আছে? ডিয়েগো গাৰ্চিয়া আইলেণ্ড ইট ইজ ইন দি ইণ্ডিয়ান অ'চেন, মৰিচাছ ওপৰত মালদ্বীপছ এণ্ড দিছ ইজ called Chagos archipelago, ঠিক আছে। So what is archipelago? Archipelago is a group of islands, ঠিক আছে। আৰু তাৰ আণ্ডাৰত we have ডিয়েগো গাৰ্চিয়া আইলেণ্ড, ঠিক আছে। চ' ডিয়েগো গাৰ্চিয়া আইলেণ্ডটোৰ কেছটো কি যে ডিয়েগো গাৰ্চিয়া আইলেণ্ড ইজ নিয়াৰ টু মৰিচাছ, বাট UK কি কৰে, UK মানে ইউনাইটেড কিংডম, এই চেগছ আৰ্কিপেলাগো এতিয়াও কণ্ট্ৰল কৰে, ঠিক আছে। এণ্ড 1968 তোমাৰ ডিয়েগো গাৰ্চিয়া যি আইলেণ্ড আছিলে সেইটো US-ক লিজো দি দিছিলে UK, ঠিক আছে। চ' দিছ ইজ ষ্টিল আণ্ডাৰ দি কণ্ট্ৰল অফ UK, অভাৰচিজ টেৰিটৰি হয় UK, ঠিক আছে। এণ্ড now international criminal court আমি চাম international criminal court কথা। now ICC has ruled that UK এতিয়াও যে চেগছ আৰ্কিপেলাগো দখল কৰি আছে that is unlawful, ঠিক আছে। and that's why ICC আৰ্জ কৰিছে যে মৰিচাছক সেই আৰ্কিপেলাগোৰ ডিয়েগো গাৰ্চিয়া প্লাছ চেগছ আৰ্কিপেলাগো it should transfer their ownership to Mauritius, ঠিক আছে। so this is ডিয়েগো গাৰ্চিয়া। আমি জাষ্ট জানি থব লাগে যে ক'ত আছে, ইণ্ডিয়ান অ'চেন নিয়াৰ টু মৰিচাছ এণ্ড মালদ্বীপছ, ঠিক আছে। নেক্সট ছেইণ্ট মাৰ্টিনছ আইলেণ্ড, এই যিটো কুৱেশ্যন আমাৰ APSC সুধিছে ৰিচেণ্টলি। চ' ছেইণ্ট মাৰ্টিনছ আইলেণ্ড এইটো কুৱেশ্যন আনচাৰ কি হ'ব? এইটো হ'ব এ আনচাৰ, ঠিক আছে। ইট ইজ ইন দ্য বে অফ বেংগল এণ্ড ইজ আণ্ডাৰ দি টেৰিটৰি জুৰিডিকশ্যন অফ বাংলাদেশ, ঠিক আছে। চ' ছেইণ্ট মাৰ্টিনছ আইলেণ্ড এইটো মায়ানমাৰ আৰু বাংলাদেশৰ এই ওচৰত, এইটো হ'ল চিটাগং ট্ৰেক, ঠিক আছে। চ' এই বাংলাদেশৰ যি চিটাগং, ঠিক আছে। চ' চিটাগঙৰ তলত ইয়াত আছে ছেইণ্ট মাৰ্টিনছ আইলেণ্ড এণ্ড ছেইণ্ট মাৰ্টিনছ আইলেণ্ড ইজ আণ্ডাৰ বাংলাদেশ, ঠিক আছে। মায়ানমাৰৰ ওচৰত হয় বাট ইট ইজ আণ্ডাৰ বাংলাদেশ। এণ্ড ৰিচেণ্টলি এটা খবৰ ওলাইছিল যে বাংলাদেশত যিটো মানে চৰকাৰ বদলি হ'ল, চ' তাত US-ৰ এটা ৰোল আছে বুলি কোৱা হৈছে। এণ্ড US-ৰ মানে এটা জাষ্ট নিউজ ওলাইছে তেনেকৈ যে শ্বেখ হাছিনাই US-ক এই ছেইণ্ট মাৰ্টিনছ আইলেণ্ডৰ যিটো মানে USA বিচাৰিছিল যে ছেইণ্ট মাৰ্টিনছ আইলেণ্ডত তেওঁলোকে এটা মিলিটাৰী বেছ খুলিব, ঠিক আছে। বাট as per the report that Sheikh Hasina did not allow the US to set up their base here, and that is why USA মানে এই যেটো মানে বাংলাদেশৰ গভৰ্ণমেণ্ট চেঞ্জ হৈছে তাত US-ৰ এটা ৰোল আছে, মানে CIAৰ এটা ৰোল আছে, ঠিক আছে। চ' that is why এইটো নিউজত আছিলে, APSC ইয়াৰ পৰা সুধি দিছে, ঠিক আছে। চ' ছেইণ্ট মাৰ্টিনছ আইলেণ্ড it is why it is important because it is located in a very critical area, ঠিক আছে। চ' ইয়াত যদি মিলিটাৰী বেছ বনাই লৈ US দেন এই গোটেই ইণ্ডিয়ান অ'চেনৰ ৰিজনছখিনি USA তাত পেট্ৰল কৰিব পাৰিব, ঠিক আছে। চ' দিছ ইজ ৱাই ইট ইজ ইন নিউজ। দেন Agalega Islands. So Agalega Islands it is under Mauritius and মৰিচাছৰ Agalega Islandsত ইণ্ডিয়া কি কৰিছে, ইণ্ডিয়া বিভিন্ন ধৰণৰ ইয়াত মানে লাইক মেৰিটাইম চিকিউৰিটি আৰু কানেক্টিভিটিৰ কাৰণে ইয়াত আমাৰ প্ৰজেক্টছ আমি ভাবি আছোঁ যে তাত আমি কৰিম, ঠিক আছে। বা চলিও আছে, ঠিক আছে। চ' মৰিচাছত হয় Agalega Island, ঠিক আছে। চ' আমি বেছ ছেট আপ কৰাৰো আমি কথা তাত ভাবি আছোঁ। Then there is Assumption Island. Assumption Island to Indian Ocean হয়, ঠিক আছে। This is south. This is Chagos Archipelago, ঠিক আছে। This is Agalega. Agalega is under Mauritius, ঠিক আছে। And this is Seychelles. Seychelles is a separate country, ঠিক আছে। And Seychellesৰ আণ্ডাৰত we have Assumption Island য'ত ইণ্ডিয়াই মিলিটাৰী ফেচিলিটি ইয়াত এষ্টাব্লিছ
কৰিব বুলি ইণ্ডিয়াৰ ইণ্টাৰেষ্ট আছে, ঠিক আছে। চ' এজাম্পশ্যন আইলেণ্ড চিচেলছৰ পাৰ্ট হয়, ফাইন। চ' আগালেগা আইলেণ্ড, এজাম্পশ্যন আইলেণ্ড, দে আৰ ইন ইণ্ডিয়ান অ'চেন, ঠিক আছে। এজাম্পশ্যন আইলেণ্ডটো চিচেলছৰ পাৰ্ট হয়, আগালেগা আইলেণ্ডটো মৰিচাছৰ পাৰ্ট হয়, ঠিক আছে। এণ্ড these islands, why are we interested in Indian Ocean? Because we want to counter China's influence here, ঠিক আছে। এই যিটো ৰিজন, সেই ৰিজনটোত চাইনাৰ আপোনালোকে জানে যিটো ষ্ট্ৰিং অফ পাৰ্লছ আছে, চ' ষ্ট্ৰিং অফ পাৰ্লছক আমি তেনেকৈ কাউণ্টাৰ কৰি আছোঁ। ষ্ট্ৰিং অফ পাৰ্লছ মানে চাইনা এই মেৰিটাইম বাউণ্ডেৰীখিনি, মেৰিটাইম যিখিনি এৰিয়া, তাত চাইনাৰ ইনফ্লুৱেঞ্চ মানে ধীৰে ধীৰে লাহে লাহে বাঢ়ি আছে, ঠিক আছে। দেট ইজ ৱাই উই হেভ লঞ্চ আৱাৰ ওন পলিচি কল্ড গাৰ্লেণ্ড অফ ফ্লাৱাৰ্ছ, য'ত আমি এনেকৈ আগালেগা আইলেণ্ড হওক, এজাম্পশ্যন আইলেণ্ড হওক, ইয়াত ইৰাণৰ পৰ্ট হওক, চাবাহাৰ পৰ্ট হওক, বা ইয়াত আমাৰ ধৰক এই হৰ্ণ অফ আফ্ৰিকাটো আমি বহুত তেনেকৈ আমি প্ৰজেক্ট তাত আমি কৰি আছোঁ, ঠিক আছে। চ' দিছ ইজ ওৱান। দেন ফেধু ফিনহলু আইলেণ্ড, ঠিক আছে। ৱেৰ ইজ ইট? ইট ইজ নিয়াৰ ইন মালদ্বীপছ। এণ্ড চাইনিজ কোম্পানীয়ে কি কৰি আছে? they have Maldives has given this island to a Chinese company, ঠিক আছে। চ' মালদ্বীপছৰ পাৰ্ট হয়, ঠিক আছে। দিছ ইজ কল্ড ফেধু ফিনলু আইলেণ্ড। এণ্ড চাইনাৰ ওচৰত সেইটো মালদ্বীপছে মানে চাইনিজ কোম্পানী এটালৈ ৰিলিজত দিছে। এণ্ড দেট ইজ ৱাই ইণ্ডিয়াৰো ইয়াত ইণ্টাৰেষ্ট ইয়াত তাত আমি দেখিবলৈ পাইছোঁ, ঠিক আছে। চ' দেট ইজ এ কনচাৰ্ণ। দেন ভানুৱাটু আইলেণ্ড, ভানুৱাটু আইলেণ্ড ইজ ইন চাউথ পেচিফিক অ'চেন, ঠিক আছে। চ' সাউথ পেচিফিক ওশনত হয়, এণ্ড ইট ইজ নিয়াৰ দি অষ্ট্ৰেলিয়ান, ঠিক আছে, অষ্ট্ৰেলিয়ান এৰিয়া। দিছ ইজ নিয়াৰ অষ্ট্ৰেলিয়া, ফাইন। এণ্ড ইণ্ডিয়া হেজ ৰিচেণ্টলি it has announced an assistance of $500,000, ঠিক আছে, to deal with the destruction caused by a 7.4 magnitude earthquake. So earthquake হৈছে ৰিচেণ্টলি ভানুৱাটু আইলেণ্ডত। That is why India has helped them with some money, ঠিক আছে, আৰু চাউথ পেচিফিক ওশনত হয়। দেন কাচ্চাথিভু আইলেণ্ড, এইটো ইম্পৰ্টেণ্ট হয় বহুত। কাচ্চাথিভু আইলেণ্ড এইটো কি হয়? দিছ ইজ ইন দি পাৰ্ক ষ্ট্ৰেইট, ঠিক আছে। পাৰ্ক ষ্ট্ৰেইট আপোনালোকে জানে আমাৰ ইণ্ডিয়াৰ আৰু শ্ৰীলংকাৰ মাজত ষ্ট্ৰেইট যিটো, সেইটো পাৰ্ক ষ্ট্ৰেইট বুলি কয়। এণ্ড তাৰ মানে এই পাৰ্ক ষ্ট্ৰেইটৰ ওচৰত কি হয়? পাৰ্ক ষ্ট্ৰেইটৰ ভিতৰতে মানে there is an island called Katchatheevu Island. আৰু Katchatheevu Island কিয় ইম্পৰ্টেণ্ট? বিকজ ইট ৱাজ গিভেন টু শ্ৰীলংকা বাই আছ ইন 1974, ঠিক আছে। 1971ত আমি শ্ৰীলংকাক দি দিছোঁ। বাট এইটো ইম্পৰ্টেণ্ট হয় বিকজ আমাৰ এই ৰামেশ্বৰমৰ পৰা ন, ৰামানাথপুৰম ৰামেশ্বৰমৰ পৰা তাত আমাৰ ফিচাৰমেনখিনিয়ে, বিকজ ইণ্ডিয়াৰ এক্সক্লুজিভ ইকনমিক জ'ন হয়, ৰাইট। চ' হোৱাট উই ডু ইজ দেট আৰ ফিচাৰমেন গ' দেয়াৰ, ঠিক আছে। আৰু কেতিয়াবা এইটো চাওক, ইয়াত নিউজত আছে যে দে ইউজ দিছ আইলেণ্ড, মানে এইটো আনইনহেবিটেড আইলেণ্ড, মানে তাত মানুহ নাথাকে, ঠিক আছে। বাট ফিচাৰমেন দে ইউজ দিছ আইলেণ্ড চামটাইমছ, ঠিক আছে, টু ড্ৰাই দেয়াৰ নেষ্ট এণ্ড ৰেষ্ট এণ্ড প্ৰে, ঠিক আছে। চ' দেট ইজ ৱাই আমাৰ অপজিশ্যনে কি কৰিছে? অপজিশ্যনে মোদী চৰকাৰৰ ওপৰত প্ৰেছাৰ দি আছে যে কাচ্চাথিভু আইলেণ্ডত যিটো আমাৰ ফিচাৰমেনবিলাক যায়, তাত কেতিয়াবা কি হয়? দে ফেচ প্ৰব্লেমছ, ঠিক আছে। চ' দেট ইজ ৱাই মানে অপজিশ্যনে কৈছে যে এইটো ইছ্যু আমাৰ শ্ৰীলংকাৰ লগত আমি পাতিব লাগে, ঠিক আছে। চ' দিছ ইজ দ্য থিং। চ' নেক্সট ইজ চলমন আইলেণ্ড। এতিয়া চলমন আইলেণ্ড ক'ত হয়? চলমন আইলেণ্ড এগেইন অষ্ট্ৰেলিয়া। এইটো চাওক ভানুৱাটুৰ ওপৰত হ'ল চলমন আইলেণ্ড, ঠিক আছে। দিছ ইজ ইণ্ডোনেছিয়া, পাপুৱা নিউ গিনি। এণ্ড চলমন আইলেণ্ডছ, তাত কি হৈছে? ৱৰ্ল্ডছ লাৰ্জেষ্ট কৰেল হেজ বিন ফাউণ্ড, ঠিক আছে। চ' কৰেল ৰিফছ আমি এনভাইৰনমেণ্টত পঢ়িছিলোঁ, ৰাইট। চ' সেই কৰেল ৰিফছ লাৰ্জেষ্ট পোৱা গৈছে ক'ত? চলমন আইলেণ্ডছত, ঠিক আছে। চ' দিছ ইজ দ্য থিং। নেক্সট ইজ চেনকাকু আইলেণ্ড। জাষ্ট সিমানে মনত ৰাখিলে হ'ল, জাষ্ট জিঅ'গ্ৰাফিকেল এৰিয়াটো ক'ত হয়, লোকেশ্যনটো ক'ত হয়। Senkaku Island is a disputed territory between China, Japan and Taiwan. ইমানখিনি জানিলে হ'ল। But Senkaku is under the jurisdiction of Japan. ইয়াত জাপান চাওক, ইয়াত চাইনা, ইয়াত টাইৱান। টাইৱানৰ আৰু এটা নাম কি? ৰিপাব্লিক অফ চাইনা, ঠিক আছে। এণ্ড লাইক টাইৱানৰ আৰু এটা নাম ৰিপাব্লিক অফ চাইনা। এণ্ড এই চাইনাৰ মানে একচুৱেল নামটো হ'ল পিপলছ ৰিপাব্লিক অফ চাইনা, ৰাইট। চ' চেনকাকু আইলেণ্ড জাপানৰ জুৰিছডিকশ্যনত আছে, ঠিক আছে। বাট ইট ইজ এ ডিছপিউটেড টেৰিটৰী বিটুইন চাইনা এণ্ড জাপান এণ্ড টাইৱান, ঠিক আছে। নাও এই তাৰে ওচৰত আৰু এটা আইলেণ্ড আছে ডিয়াও, ইট ইজ আণ্ডাৰ চাইনা। ইমান জানিব নালাগে, জাষ্ট জানি থ'লে যে চেনকাকু আইলেণ্ড ইজ এ ডিছপিউটেড টেৰিটৰী বিটুইন বিটুইন চাইনা এণ্ড জাপান এণ্ড টাইৱান, ঠিক আছে। চ' দিছ ইজ দ্য থিং। এণ্ড ইয়াত নিউজ এটা ওলাইছে ডিডি নিউজৰ যে জাপান হেজ ৰেইজড কনচাৰ্ণ অভাৰ লংগেষ্ট চাইনিজ ইণ্টিগ্ৰেশ্যন নিয়াৰ চেনকাকু আইলেণ্ড। চ' চাইনাই মাজে মাজে কি কৰে? তাত ইনক্লুড কৰিবলৈ চেষ্টা কৰে, ঠিক আছে। চাউথ চাইনা চিটো তেনেকৈ মানে কৰে। এইটো চাউথ চাইনা চি নহয়, এইটো ইষ্ট চাইনা চি হয়, ঠিক আছে। চাউথ চাইনা চিত কাৰ লগত আছে? তাত টাইৱানৰ লগত অবিয়াছলি আছে, বা ইণ্ডোনেছিয়া আৰু যিবিলাক এছিয়ান কাণ্ট্ৰিজ তাৰ লগত আছে, ঠিক আছে। দেন আবু মুছা আইলেণ্ড। আবু মুছা আইলেণ্ডছটো ইম্পৰ্টেণ্ট হয়। আবু মুছা আইলেণ্ড ইজ নিয়াৰ ষ্ট্ৰেইট অফ হৰমুজ,
আৰু পাৰ্চিয়ান গাল্ফ আমি ভালকে চাম মেপ চাম পুৰা ভালকে গোটেই গাল্ফ কাণ্ট্ৰিজ আমি কভাৰ কৰিম ঠিক আছে ডোন্ট ৱাৰি জাষ্ট নো দ্যাট ইয়াত হ'ল ইউনাইটেড আৰব এমিৰেটছ ডুবাই ঠিক আছে আবু ধাবি ইয়াত ডুবাই ইয়াত আবু ধাবি এণ্ড তাৰ ওপৰত আছে ইৰাণ পাৰ্চিয়ান গাল্ফ ঠিক আছে পাৰ্চিয়ান গাল্ফৰ ওপৰত নাও হোৱাট হেপেন্স ইজ ডেট এই যি দুটা আইলেণ্ড দুটা তিনিটা আইলেণ্ড হোৱাট আৰ দিজ আইলেণ্ডছ আবু মুছা আইলেণ্ডছ এণ্ড হোৱাট গ্ৰেটাৰ টান এণ্ড লেচাৰ টান আইলেণ্ড ঠিক আছে চ' নাও ইৰাণে কি কৰিছে এই যিকেইটা ষ্ট্ৰেইট অফ হৰমুজত আইলেণ্ডছ আছে তাত কি কৰিছে মিছাইল চিষ্টেম তাত ছেট আপ কৰিছে ঠিক আছে চ' নাও ইৰাণ আৰু আপোনালোকে জানে যে ইৰাণৰ লগত ইউ এছ এৰ এটা চলি আছে ঠিক আছে চ' দেট ইজ ৱাই এই আইলেণ্ডটো ইম্পৰ্টেণ্ট হৈ যায় আবু মুছা আইলেণ্ড এণ্ড অলছ' দি গ্ৰেটাৰ টান এণ্ড লেচাৰ টান আইলেণ্ডছ ঠিক আছে চ' ইউ এছৰ লগত যিটো আমাৰ ইৰাণৰ চলি আছে ঠিক আছে কনফ্লিক্ট দেট to challenge US they have set up their military systems missile systems in these islands ঠিক আছে so আমাৰ সেন্ট মাৰ্টিনছ আইল্যান্ড খুদিছে ইয়াত আবু মুছা আইল্যান্ডটো খুদি দিব পাৰে ঠিক আছে so it is a disputed territory between what it is a disputed territory between Iran and UAE but it is held by Iran ঠিক আছে so this is UAE this is Iranৰ আন্ডাৰত আছে আবু মুছা আইল্যান্ড fine then আমাৰ আইল্যান্ডছ ইন নিউজ এইকেইটা চালে হ'ল দেন আমি চাম কনফ্লিক্ট ৰিজনছ ঠিক আছে চ' কনফ্লিক্ট ৰিজনছৰ ভিতৰত ফাৰ্ষ্ট উই উড চি ইজৰাইল পেলেষ্টাইনৰ যিটো কনফ্লিক্ট এণ্ড মেপ বেছ যিবিলাক কুৱেশ্যন তাৰ পৰা আহিব পাৰে আমি চাম ঠিক আছে চ' নাও ইজৰাইল পেলেষ্টাইন ৱাৰ আপোনালোকে জানে যেন বহুত আগৰে এইটো ইছ্যু ইট হেজ ৰান ফৰ চেঞ্চুৰিজ যিটো পেলেষ্টিনিয়ান কজ বা ইজৰাইল পেলেষ্টাইন কনফ্লিক্ট ঠিক আছে জিউছ কুৱেশ্যন এইটো ইট গোজ এজ বেক টু দি 16th or 17th century ঠিক আছে বাট মডাৰ্ণ ডে ইজৰাইল 1948ত এষ্টাব্লিছ হৈছিল এণ্ড দেন ইজৰাইল এষ্টাব্লিছ হোৱাৰ পাছতে কি হৈছিল আপোনালোকে জানে যে দি আৰব কাণ্ট্ৰিজ দে কেম ইন কনফ্লিক্ট উইথ দি ইজৰাইল ঠিক আছে চ' টাইম বাই টাইম ইজৰাইলত জিউইছ মানুহখিনি তাত আহি তাত বসতি স্থাপন কৰিছে এণ্ড দেন উই চি দেট 1948ৰ পাছত তেনেকৈ পেলেষ্টাইনৰ যিটো মানে আগৰ যিটো কম্পজিশ্যন এই কম্পজিশ্যনটো বহুত ক্ষেত্ৰত কি মানে প্ৰায় ইয়াত মানে লাইক বেছিভাগ ক্ষেত্ৰত ইয়াত সলনি হৈ গৈছিল চ' ইজৰাইল দিছ ইজ হাউ ইজৰাইল লুকছ নাও দিছ ইজ হাউ দি পেলেষ্টাইন লুকছ নাও চ' পেলেষ্টাইনৰ আণ্ডাৰত দিছ এণ্ড দিছ পাৰ্ট ঠিক আছে বাকীখিনি ক'ত বাকীখিনি ইজৰাইলত ফাইন চ' ইয়াৰ পৰা বহুত ইম্পৰ্টেণ্ট মেপছৰ পইণ্ট অফ ভিউৰ পৰা কিছুমান বস্তু আছে আমি চাব লাগিব ঠিক আছে চ' তাৰ আগতে জানিছোঁ যে 1967ত 6 Day War হৈছিল ইজিপ্ত আৰু আৰব কাণ্ট্ৰিজ ভাৰ্চেছ ইজৰাইল এণ্ড ইজৰাইলে অকলে আৰব কাণ্ট্ৰিজৰ লগত ফাইট কৰিছিল জিকিছিল ঠিক আছে এণ্ড দেন উই চি দেট ইজিপ্তৰ লগত বহুতো বাৰ তাত কনফ্লিক্ট হৈছে ৰিগাৰ্ডিং ইমান জানিব নালাগে বাট এইটো জানি থওক যে ইজিপ্তৰ লগত বহুতবাৰ ইজৰাইলৰ মানে যুদ্ধ হৈছে ঠিক আছে এণ্ড দেট ইজ লাৰ্জলি ৰিলেটেড টু দি হোল্ড অফ অথৰিটি অভাৰ সুৱেজ কেনাল আৰু সিনাই পেনিনচুলা ঠিক আছে সিনাই পেনিনচুলাটো মই ইয়াত দেখাই দিব পাৰিলে ভাল আছিলে ঠিক আছে আচ্ছা এইটো যিটো মেপ এইটো ইয়াতে দেখাওঁ হা চ' দিছ ইজ ইজৰাইল এইটো হ'ল ইজৰাইল ঠিক আছে ইজৰাইল এণ্ড এইটো হ'ল ইজিপ্ত এই পাৰ্টটো ইজিপ্ত ঠিক আছে ইয়াত আছে চ' দিছ ইজ ইজৰাইল এইটো ইজৰাইল এই পাৰ্টটো চাওক ইয়াত জুম কৰি দিছ ইজ ইজৰাইল এইটো পাৰ্ট পেলেষ্টাইনৰ আণ্ডাৰত আছে এইটো পাৰ্ট পেলেষ্টাইনৰ আণ্ডাৰত আছে ৰাইট চ' এই যিটো ইজিপ্তৰ পাৰ্ট ঠিক আছে চ' দিছ ইজ ইজিপ্ত না এই ইজিপ্তৰ যিটো পেনিনচুলা মানে আপোনালোকে জানে যে দে আৰ ছাৰাউণ্ডেড বাই sea or ocean body from three sides ঠিক আছে so this and this is called peninsula আমার southern peninsula আছে ন southern peninsula is surrounded by Bay of Bengal and what Bay of Bengal and হেৰি তোমাৰ Arabian Sea right and তলত Indian Ocean so similarly ইয়াত Red Sea আছে ঠিক আছে ইয়াত Red Sea আছে this is called Red Sea এইটো Red Sea এইটো ন Saudi Arabia ক'ত এইটো ৰেড সি চ' দিছ ইজ ৰেড সি দিছ ইজ সিনাই পেনিনচুলা ফাইন চ' এইটো হ'ল সুৱেজ কেনেল চ' সিনাই পেনিনচুলাটো ইজৰাইলে ন 1967ৰ ৱাৰত প্লাছ আৰু এবাৰ দে হেড টেকেন এণ্টায়াৰ কণ্ট্ৰল অভাৰ সিনাই পেনিনচুলা মানে জিকি লৈছিল সেই এৰিয়াখিনি ঠিক আছে ইজিপ্তৰ পৰা দখল কৰি লৈছিল সেই ৱাৰৰ সময়ত দেন 1984ত আকৌ ইজৰাইলে ঘূৰাই দিলে সিনাই পেনিনচুলাটো মানে ইজিপ্তৰ ওচৰত ঠিক আছে চ' সিনাই পেনিনচুলা where is it is near Israel and it is above what it is above Red Sea ঠিক আছে and also it is near Suez Canal আৰু সিনাই পেনিনচুলাটো ইজিপ্তৰ পাৰ্ট হয় ঠিক আছে চ'
Sinai Peninsula ইয়াত চালে। Then, yeah, 1993 Oslo Accords হ'ল, just এইটো নামটো মনত ৰাখিলে হ'ল যে Oslo Accords is related to what? It is related to Israel and Palestine conflict. বাস ইমানে, তাতকৈ বেছি জানিব নালাগে, ঠিক আছে। Camp David Accord, এইটো এটা accord হৈছিল between Israel and Egypt। কি কি হৈছে তাত ইমান জানিব লাগে, just know that Camp David Accord, it is related with Egypt and Israel, ঠিক আছে। Now here you see, এইটোতো Sinai Peninsula হ'ল, ঠিক আছে, sovereign territory of the Egypt। ইজৰাইলে ৰেড চি টাচ কৰে, বাই দ্য ৱে ৰেড চি আমি ভালকৈ চাম, বাট ইজৰাইলে এইটো গাল্ফ অফ আকাবাৰ থ্ৰু, ঠিক আছে, ইজৰাইল টাচেছ ৰেড চি, এইটো ছাইডত মেডিটেৰিয়ান চি, এইটো ছাইডত মেডিটেৰিয়ান চি, এইটো মেডিটেৰিয়ান চি, ৰাইট। ইজৰাইল মেপটো আমি ভালকৈ এবাৰ চাই লওঁ। দিছ ইজ ইজৰাইল, এইটো হ'ল পেলেষ্টিনিয়ানৰ আণ্ডাৰত, ঠিক আছে, পেলেষ্টাইনৰ আণ্ডাৰত, দিছ ইজ পেলেষ্টাইনৰ আণ্ডাৰত, ঠিক আছে। চ' এই যিটো ক্ৰছিং ন, এৰেছ ক্ৰছিং এণ্ড ৰাফা ক্ৰছিং, দিজ আৰ ইম্পৰ্টেণ্ট, ঠিক আছে, বিকজ গাজা ষ্ট্ৰিপ যিটো, এইটো গাজা ষ্ট্ৰিপ দেই, গাজা ষ্ট্ৰিপটো ইজৰাইলৰ ৱেষ্টাৰ্ণ ছাইডত আছে, ৰাইট। এণ্ড এই এৰেছ ক্ৰছিংটো ইজৰাইলে মাজে মাজে কি কৰে, ইয়াত বন্ধ কৰি দিয়ে। এণ্ড দেন হোৱাট হেপেন্স ইজ দেট এই পেলেষ্টাইনৰ যিখিনি ইয়াত যিখিনি মানুহ ইয়াত আছে, হোৱাট হেপেন্স ইজ দেট দে চাফাৰ ফ্ৰম ব্লকেড, ঠিক আছে। চ' ইকনমিক তাত ধৰক খাবলৈ মানুহে নাপায়, ঠিক আছে। চ' এৰেছ ক্ৰছিংটো মাজে মাজে ইয়াত ইজৰাইলে বন্ধ কৰি দিয়ে, ঠিক আছে। ইজৰাইল পেলেষ্টাইন ৱাৰতো বহুতবাৰ ইয়াত এইটো এৰেছ ক্ৰছিংটো বন্ধ কৰি দিছিলে, ঠিক আছে। চ' দিছ ইজ ৰাফা ক্ৰছিং এণ্ড দিছ অলছ' ৰাফা ক্ৰছিং, মানে ইয়াৰ পৰাও কোনো সহায় ইয়াত আহিব নোৱাৰে, ঠিক আছে। চ' ৰাফা ক্ৰছিং এণ্ড এৰেছ ক্ৰছিং দে আৰ বিটুইন ইজৰাইল এণ্ড পেলেষ্টাইন কনফ্লিক্ট এণ্ড গাজা ষ্ট্ৰিপত, ঠিক আছে, এই ৰাফা ক্ৰছিং এণ্ড এৰেছ ক্ৰছিং। নাও হোৱাট ইজ ইম্পৰ্টেণ্ট, ইজৰাইলৰ ৰাইট ছাইডত ডেড চি আছে। এইটো ডেড চি কিয় কোৱা হয়, এইটো চি আচলতে নহয়, ঠিক আছে, দিছ ইজ এ লেক, বেচিকেলি চেলাইন ৱাটাৰ লেক হয়। বাট আমাৰ বাইবেলত ধৰক মানে যেতিয়া এই লাইক বিশাল তেনেকে মানে জলাশয় দেখিছিল মানুহে, তেতিয়া এইটো চি বুলি ভাবিছিল, ডেট ইজ ৱাই ডেড চি হিচাপে নাম দিছিলে। বাট দিছ ইজ এ লেক, ঠিক আছে। ডেড চিৰ ৱেষ্টাৰ্ণ পাৰ্টত উই হেভ ৱেষ্ট বেংক, ঠিক আছে। এণ্ড ৱেষ্ট বেংক কিহৰ ৱেষ্ট বেংক, জৰ্ডান ৰিভাৰ। এণ্ড জৰ্ডান ৰিভাৰৰ ৰাইট ছাইডত কাণ্ট্ৰি এখন আছে, সেইখন জৰ্ডান কাণ্ট্ৰি, ঠিক আছে, তাৰ কেপিটেল আম্মান। চ' জৰ্ডান ৰিভাৰ ছেপাৰেটছ জৰ্ডান এণ্ড অলছ' ৱেষ্ট বেংক এণ্ড অলছ' ইজৰাইল, ঠিক আছে। চ' ইয়াত তাৰ ওপৰত জৰ্ডান ৰিভাৰ ওপৰত গৈ ইয়াত এটা বস্তু ইম্পৰ্টেণ্ট, ঠিক আছে, সেইটো হ'ল চি অফ গেলিলে। চি অফ গেলিলে, এই যিটো চি ন, এইটো চি নহয় আচলতে, এইটো লেক হয়। চ' চি অফ গেলিলাই এইটো হ'ল গোলান হাইটছত। এতিয়া গোলান হাইটছ, হোৱাট ইজ গোলান হাইটছ? গোলান হাইটছ তেনেকৈ এটা মালভূমি, সেই মালভূমিটো কি হয়, ইট ইজ এ ডিস্পিউটেড টেৰিটৰি বিটুইন ইজৰাইল এণ্ড চিৰিয়া। চাওক চাৰিওফালে ইয়াত ইজৰাইল দে হেভ দি মানে ডিস্পিউটছ অৰ কনফ্লিক্টছ উইথ অল দিজ আৰব কাণ্ট্ৰিজ, ঠিক আছে। চ' ইজৰাইলৰ ইয়াত চিৰিয়াৰ লগত কনফ্লিক্টছ আগৰ পৰাই আছে। এণ্ড গোলান হাইটছক লৈ, গোলান হাইটছ এতিয়া তোমাৰ আপোনাৰ ইজৰাইলৰ আণ্ডাৰতে হয়, বাট দিছ ইজ চিৰিয়া, ঠিক আছে। চ' চিৰিয়াৰ অৰিজিনেল দে ক্লেইম ইট, ঠিক আছে, ইজৰাইলৰ আণ্ডাৰত হয়, বাট ইট ইজ ডিস্পিউটেড টেৰিটৰি বিটুইন ইজৰাইল এণ্ড চিৰিয়া, ঠিক আছে। চ' ইট ইজ অকুপাইড বাই ইজৰাইল। নাও ইয়াত ইম্পৰ্টেণ্ট আৰু এটা কথা, লেফ্ট ছাইডততো মেডিটেৰেনিয়ান হৈ গ'ল। ইয়াত ইম্পৰ্টেণ্ট হ'ল লেবাননৰ লগত যিটো বৰ্ডাৰ, ঠিক আছে, বিকজ লেবাননৰ লগতো অবভিয়াছলি ইজৰাইলৰ তাত ইয়াত কনফ্লিক্ট আছে, ঠিক আছে। এণ্ড দিছ লাইন ইজ কল্ড ব্লু লাইন। চ' ব্লু লাইন যদি আহে, দেন ইউ উড আণ্ডাৰষ্টেণ্ড দেট দিছ ইজ দি বৰ্ডাৰ বিটুইন, বাট আমাৰ টেষ্ট চিৰিজতো এটা কুৱেশ্যন আছিলে, দিছ ইজ এ বৰ্ডাৰ বিটুইন লেবানন এণ্ড ইজৰাইল, ঠিক আছে। চ' এই যিটো চিৰিয়াৰ এটাক হৈছে ন, আৰু তাত লেবাননতো অবভিয়াছলি ইম্পেক্ট পৰিছে, এণ্ড ইজৰাইল হেজ এটাকড লেবানন অলছ'। এণ্ড উই চি দেট এটা নিউজ ওলাইছিলে, নিউজটো হ'ল যে লেবাননছ এনচিয়েণ্ট চিটি বালবেক, ঠিক আছে, বালবেক হেজ বিন ডেষ্ট্ৰইড, ঠিক আছে, তাত এটাক কৰিছে। এণ্ড ৱাই হেজ ইজৰাইল এটাকড ইট, বিকজ চিৰিয়াৰ পৰা যিটো হিজবুল্লাহ আছে ন, চ' লেবানন হেজ বিন টাৰ্গেটেড বিকজ ইজৰাইলে লাইক সেইটো ভাবিছে এটা কৰিছে যে তাত হিজবুল্লাহ টেৰৰিষ্ট তাত আছে, ঠিক আছে, ইডলিব যিটো ৰিজন আছে, ঠিক আছে। চ' এনচিয়েণ্ট চিটি অফ বালবেক, নট ইডলিব, চৰি, বালবেক। চ' বালবেক ইজ ইন লেবানন। ইফ APSC asks that where is blue line, blue line is between Israel and Lebanon, ঠিক আছে, Israel and Lebanon. And where is Baalbek? Baalbek is a city in Lebanon, ইমানখিনি জানিলে হ'ল, ঠিক আছে। Where is Golan Heights? Golan Heights is between Syria and Israel. It is occupied by Israel. And ইয়াত Sea of Galilee আছে, and তলত জৰ্ডান ৰিভাৰ আছে, জৰ্ডান মানে ৰাইট ছাইডত জৰ্ডান, ফাইন।
এণ্ড দেন লেফ্ট ছাইডত ইয়াত ৱেষ্ট বেংক, ঠিক আছে, ৱেষ্ট বেংক কিহৰ জৰ্ডান ৰিভাৰৰ। ফাইন, চ' দিছ ইজ দি মেপ অফ ইজৰাইল এণ্ড পেলেষ্টাইন, আৰু তাত কনফ্লিক্ট যিখিনি আছে, ঠিক আছে। নেক্সট লেট আছ চি, য়েছ, যেতিয়া আমি ইয়াত এই এই যিটো ৰিজন, এই ৰিজনত যেতিয়া ইনষ্টেবিলিটি হৈ আছে, দেন অবভিয়াছলি ইণ্ডিয়াৰো তাত ইণ্টাৰেষ্ট আছে। ইণ্ডিয়াৰ ইণ্টাৰেষ্টটো, ৰিচেণ্ট ইণ্টাৰেষ্টটো একদম কি হয়, সেই ইণ্টাৰেষ্টটো হ'ল IMEC। এইটো কুৱেশ্যনো সুধিছে APSC, ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ কৰিডৰ। চ' হোৱাট ইজ IMEC? IMEC একচুৱেলি আমাৰ G20 যিটো ছেশ্যন হৈছিল ইণ্ডিয়াত, তাত ইণ্ডিয়াই কি কৰিছে, উই হেড চাইন্ড এ প্ৰপ'জেল য'ত আমি ইণ্ডিয়া মিডল ইষ্ট ইউৰোপৰ মাজত, মানে ইণ্ডিয়াৰ পৰা মিডল ইষ্টৰ পৰা ইউৰোপৰ মাজত আমি ডিৰেক্টলি কেনেকৈ এটা কৰিডৰ বনাব পাৰি। বিকজ এইটো জানে যে ইয়াত যিটো আমাৰ এতিয়া যিটো বিজনেছ হয় সেইটো কেনেকৈ হয়, বিকজ মেডিটেৰিয়ান চিৰ পৰা তাত এনেকৈ ঘূৰি আহোঁতে বহুত টাইম লাগিব। চ' হোৱাট হেপেন্স ইজ দেট নাও দি এণ্টায়াৰ চি ট্ৰেড বিটুইন এছিয়া, মিডল ইষ্ট এণ্ড ইউৰোপ, আফ্ৰিকাও ধৰি লওক, দেট ডিপেণ্ডছ অন দিছ, ঠিক আছে, এইটো যিটো এৰিয়া। এণ্ড দেট ইজ হোৱাট মই অলপ আগতে ক'লোঁ। হোৱাট ইজ দিছ? দিছ ইজ দি হোৱাট, মই ইয়াতে মেপটো দেখুৱাইছিলোঁ, মেপ দিছ সুৱেজ কানাল, ঠিক আছে। চ' সুৱেজ কানালৰ ওপৰত গোটেই যিটো ডিপেণ্ডেণ্ট, ঠিক আছে, এইটো কেনাল ইজ এ মেন মেড কেনাল, ঠিক আছে, এইটো ব্ৰিটিছে খান্দিছিল তেতিয়া, সুৱেজ কানাল, ইজিপ্ত আগতে ব্ৰিটিছৰ আণ্ডাৰতে আছিলে। ফাইন, চ' দেটছ ফ্ৰম, মানে লাইক এইটো আমাৰ সুৱেজ কেনালৰ জৰিয়তে গোটেই আমাৰ ট্ৰেডখিনি ইয়াৰ ইউৰোপ, এছিয়া আৰু মিডল ইষ্টৰ মাজত হয়, ঠিক আছে। বিকজ চি ট্ৰেডটো ইয়াত চাওক, এইটো আমাৰ ৰেড চি, ঠিক আছে, এইটো পাৰ্চিয়ান গাল্ফ, এইটো আমাৰ আমি মেপটো চাম ভালকে, দিছ ইজ ৰেড চি, এইটো বাবল মণ্ডপ ষ্ট্ৰীট হয়। চাওক ষ্ট্ৰীট কেইটামান ইম্পৰ্টেণ্ট হয়, ঠিক আছে। দিছ ইজ কল্ড বাবল মণ্ডপ ষ্ট্ৰীট আমি পঢ়িম, মেপ চাম ভালকে। দিছ ইজ গাল্ফ অফ এডেন, দিছ ইজ বাবল মণ্ডপ ষ্ট্ৰীট, ঠিক আছে। ষ্ট্ৰীট মানে হ'ল সৰু এটা পেছেজ, ঠিক আছে, য'ত লেণ্ডৰ মাজেৰে এনেকৈ ৱাটাৰ বডি এটা তাত যায়, ঠিক আছে। চ' we were in India Middle East Europe corridor. So it was signed during G20 summit in India, and it is also called the golden route. তাৰ মানে এনচিয়েণ্ট আমাৰ যিটো গোল্ডেন ৰুট আছিলে, ঠিক আছে, এনেকৈ চি ট্ৰেড কৰিছিলোঁ আমি মিডিল ইষ্টৰ লগত। চ' দেট ইজ হোৱাট উই আৰ ৰিভাইভিং, এণ্ড এই গোল্ডেন ৰুটটো ইটছ এ ডিৰেক্ট চেলেঞ্জ টু চাইনাজ বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ। সেইটো এনচিয়েণ্ট চিল্ক ৰুট যিটো কথা কোৱা হয়, চাইনা কয় যে উই আৰ মেকিং BRI এজ দি নিউ চিল্ক ৰুট। চ' India and Europe, obviously, and the Western countries, we have now come together and we have said that we would launch golden route, and that is called IMEC, ঠিক আছে, যাতে আমি এই যিটো সুৱেজ কানালৰ যিটো মানে প্ৰব্লেম হয়, বিকজ সুৱেজ কানালটো তাত বহুত কনজেশ্যন হৈ যায়, ৰাইট, এণ্ড তাত পলিটিকেল ইনষ্টেবিলিটিও আছে। দেট ইজ ৱাই we want to go through this area, ঠিক আছে, এই যিটো এৰিয়া। চ' সেইটো আমি কেনেকৈ যাম, থ্ৰু ইণ্ডিয়া, মানে দুটা পাৰ্ট আছে ইয়াৰ দেই, এটা হ'ল ইষ্টাৰ্ণ কমাণ্ড, এটা হ'ল ৱেষ্টাৰ্ণ পাৰ্ট, ঠিক আছে। চ' ইয়াত কোনে কোনে চাইন কৰিছে ফাৰ্ষ্ট আমি চাই লওঁ। দেট ৱাজ চাইন বাই ইণ্ডিয়া, US, UAE, চৌদি আৰবে, ফ্ৰান্স, জাৰ্মানী, ইটালী এণ্ড ইউৰোপিয়ান ইউনিয়ন, ঠিক আছে। চ' দেৰ ৱেৰ 1 2 3 4 5 6 7 8 parties which signed this IMEC, ঠিক আছে। চ' IMECত আমাৰ ৰুটটো আমি চাই লওঁ এবাৰ। ৰুটটো হ'ব ৰেইল, ৰোড প্লাছ শ্বিপ, ঠিক আছে। চ' ফাৰ্ষ্টত শ্বিপ, ইয়াৰ পৰা ইয়াত আমাৰ মুন্দ্ৰা পৰ্ট আছে, ঠিক আছে, ৰাইট। চ' মুম্বাইৰ পৰ্ট যিটো হয়, চ' ইয়াৰ পৰা আমি কি কৰিম, ফাৰ্ষ্ট জবল আলী পৰ্টত যাম, সেইটো হ'ল ইউনাইটেড আৰব এমিৰেট, ডুবাইত, ঠিক আছে। চ' জবল আলীৰ পৰা আমি কি কৰিম, চৌদি আৰবিয়াত সোমাম, চৌদি আৰবিয়াত হাৰাদৰ যিটো হেৰি আছে, চেক পইণ্ট আছে। দেন হাৰাদৰ পৰা আমি হাইফা পৰ্টলৈ যাম। হাইফা ইজ এ পৰ্ট ইন ইজৰাইল, এণ্ড হাইফা পৰ্টৰ থ্ৰু ইয়াত ৰেলো আছে, ৰোডো আছে, কানেক্টিভিটি। এণ্ড হাইফা পৰ্টৰ পৰা আমি আকৌ শ্বিপত উঠিম, এণ্ড দেন উই উইল গ' টু পিৰেয়াছ। Piraeus is a port city in Greece, and then we would go to Messina. So Messina is in Italy, and Italy পৰা আমি আকৌ ফ্ৰান্সত সোমাম, ফ্ৰান্সত যিটো মাৰ্চেই পৰ্ট আছে, ঠিক আছে। So that is how we are trying to challenge China's Belt and Road Initiative, ঠিক আছে। So ইণ্ডিয়াৰ পৰা এইটো ইম্পৰ্টেণ্ট, কোনে কোনে চাইন কৰিছে চাই ল'ব, ৰুটটো এবাৰ চাই ল'ব। চ' ৰুটৰ কথা যেতিয়া কওঁ, তেতিয়া কালাদান মাল্টিমডাল ট্ৰানজিট কৰিডৰ আহিছে। আপোনালোকে জানে যে KMTT is an ambitious project between India and Myanmar, ঠিক আছে, because
we want to divert from the এই যিটো আমাৰ শিলিগুৰি ডাইলেমা, বিকজ আপোনালোকে জানে যে লাইক শিলিগুৰি যদি কাট অফ হৈ যায় দেন এণ্টায়াৰ নৰ্থ ইষ্ট উই উইড বি লুজিং কণ্ট্ৰল অভাৰ ইট, কণ্ট্ৰল ফ্ৰম ইট, ঠিক আছে। চ' আমাৰ তাৰ পৰা কনজেশ্যনটো কমাবলৈ আমি কি কৰিছোঁ, আমি ইয়াৰ পৰা আমি মায়ানমাৰত ডাইৰেক্ট এনেকৈ শ্বিপ ৰুটেৰে, ঠিক আছে, চি ৰুটেৰে আমি এতিয়া পৰ্ট বনাই আছোঁ। তাত সেই পৰ্টখনৰ নাম চিটৱে পৰ্ট, ঠিক আছে। চ' কলকাতাৰ পৰা ইয়াত হাওৰা, কলকাতাৰ পৰা আমি যাম চিটৱে পৰ্টলৈ, এইটো মায়ানমাৰত, দেন we would be going to through road, ঠিক আছে। so ship, sea road, then through river মানে কালাদান river, সেইকাৰণে কালাদান মাল্টি মডেল, ঠিক আছে, কালাদান river আছে মায়ানমাৰ। so shipৰ পৰা we would go river route and then পালেটুৱা ম্যানমাৰত এটা মানে চেক পইণ্ট হয়, পালেটুৱাৰ পৰা কালেটুৱাৰ পৰা মিজোৰাম, ঠিক আছে। so মিজোৰামত ইয়াত জাউৰেইন ফুই বুলি এটা জেগা আছে, চ' সেইডোখৰ জেগাৰ পৰা আমি মিজোৰামত এনেকৈ আমি ইণ্ডিয়াত সোমাম, ঠিক আছে, নৰ্থ ইষ্টত সোমাম। So this is the Kaladan multimodal transit corridor, ঠিক আছে। so জৰিনপুই মায়ানমাৰৰ এণ্ড দেন নেশ্যনেল হাইৱে 54 মিজোৰামত আমি ৰোডত তেনেকৈ কানেক্ট কৰিম, ঠিক আছে। so this is still an ongoing project, ঠিক আছে, বহুত বছৰৰ পৰা চলি আছে, বাট still an ongoing project, ঠিক আছে, চলি আছে। আমি চিজৱে পৰ্টটো প্ৰায় ডেভেলপ কৰিছিলোঁ, এইটো ফাংচনেলো হৈ গ'লহেঁতেন, বাট যিহেতু আপোনালোকে জানে যে মায়ানমাৰত যিটো লাইক ৰেজিম চেঞ্জ হৈছিল, তাত হাণ্টা গভৰ্ণমেণ্ট আহিছিল, ৰাইট, হাণ্টা গভৰ্ণমেণ্ট, চ' দেট ইজ ৱাই ইট ইজ বিং ডিলেড, ফাইন। দেন আমি ইয়াত যেতিয়া আমি মিডল ইষ্ট চাইছোৱে, দেন আকৌ এবাৰ আমি মিডল ইষ্ট ভালকৈ চাই লওঁ, ঠিক আছে। চ' মিডল ইষ্টটো সদায় নিউজত থাকে, এণ্ড মিডল ইষ্টৰ পৰা ইয়াত কেইবাটাও ইয়াত এৰিয়াজ আছে আমি য'ত আমি চাব লাগিব। এটাটো হ'ল যে ইয়াত আমি ৰেড চি চাম, ঠিক আছে। ৰেড চিৰ ৰিজনখিনি চাম যে ৰেড চি কোনকেইখন কাণ্ট্ৰিয়ে ৰেড চিক ইয়াত বৰ্ডাৰ কৰে, ঠিক আছে। চ' ফাৰ্ষ্ট লেট আছ চি। চ' ইয়াৰ এটা নেমনিক মই উলিয়াইছোঁ, মই বহুত নেমনিক্স ইয়াত ইউজ কৰিছোঁ, আপোনালোকক শিকাই দিম, কাইণ্ডলি তেনেকৈ আপোনালোকে চাই ল'ব। চ' ৰেড চি, ইফ ইউ চি, ৰেড চি ইজ বৰ্ডাৰিং ওৱান ইজিপ্ট, সুদান, এৰিট্ৰিয়া, জিবুটি, য়েমেন, চৌদি আৰবিয়া, জৰ্ডান এণ্ড ইজৰাইল। মই কৈছিলোঁ ন যে ইজৰাইলে টাচ কৰে এইটো যিটো গাল্ফ অফ আকাবা, ঠিক আছে। চ' গাল্ফ অফ টিৰান বুলিও কয় চাগে। চ' গাল্ফ অফ আকাবা, গাল্ফ অফ আকাবা, it connects red sea, ঠিক আছে, red sea, so red sea to Israel and also Jordan, ঠিক আছে। so Jordan চাব, ইয়াত জৰ্ডানৰ লেফ্ট চাইডত আপোনালোকে কি দেখিছিলে, জৰ্ডানৰ লেফ্ট চাইডত কি আছে, ৱেষ্ট বেংক আছে, ৰাইট। ইয়াত ডেড চি আছে, ওপৰত গোলান হাইটছ, চিৰিয়াৰ হেৰি, ৰাইট, চিৰিয়াৰ লগত যিটো ডিছপুটেড এৰিয়া। চ' এইটো মনত ৰাখিবলৈ আপোনালোকে এই নেমনিকটো মনত ৰাখিব যে এছ এ ডি জে চুনো ইয়াৰ ইজৰাইল, ঠিক আছে। চ' ই ফৰ ইজিপ্ট, S for Sudan, E for Eritrea, D for Djibouti, then we have Jordan, ঠিক আছে, Jordan code, yeah, Jordan, then we have Saudi, then we have Yemen, and then Israel. So there are 8 countries which are surrounding Red Sea. Fine. ইয়াত আছে কি বাবল মণ্ডপ ষ্ট্ৰেইট, মই কৈছিলোঁ বাবল মণ্ডপ, ইয়াত গাল্ফ অফ এডেন, ঠিক আছে। এইটো গাল্ফ অফ সুৱেজ বুলিও কয়, বিকজ সুৱেজ কানাল ওপৰত আছে, ৰাইট। চ' এইখিনি ইম্পৰ্টেণ্ট। এইটো এলিয়াট চিটি, ইজৰাইলৰ এলিয়াট চিটি হয় যে, চ' এলিয়াট ইজ এ চিটি, পৰ্ট চিটি অফ ইজৰাইল হে, ঠিক আছে। চ' দিছ ইজ দি থিং। চালোঁ আমি এইখিনি পাৰ্ট চালোঁ, ৰেড চিৰ পাৰ্ট চালোঁ। আকৌ এবাৰ ৰিভাইজ কৰোঁ। এছ এ ডি জে চুনো ইয়াত, এছ এ ই ফৰ ইজিপ্ট, ঠিক আছে, এছ ফৰ সুদান, ই ফৰ এৰিট্ৰিয়া, ঠিক আছে, এৰিট্ৰিয়া নে ইথিঅপিয়া, এৰিট্ৰিয়া হ'ব, য়েছ, এৰিট্ৰিয়া, দেন ডি ফৰ জিবুটি। এটা কথা মনত ৰাখিব, ইথিঅপিয়া ইজ এ লেণ্ডলক কাণ্ট্ৰি। হৰ্ণ অফ আফ্ৰিকা মই লাষ্ট ক্লাছত কৈছিলোঁ, ঠিক আছে। আফ্ৰিকাৰ মেপটো আমি এবাৰ চাই লওঁ। আফ্ৰিকা, য়েছ, এইটো চাওক, ৰেড চি, ঠিক আছে, ৰেড চি। এৰিট্ৰিয়া ইয়াত হয়। ইথিঅপিয়া ইজ এ লেণ্ডলকড কাণ্ট্ৰি, এণ্ড হৰ্ণ অফ আফ্ৰিকা যেতিয়া কওঁ, ঠিক আছে, ইয়াত চাওক, ইট লুকছ লাইক এ দি হৰ্ণ অফ এ ৰাইনো, ঠিক আছে, দেট ইজ ৱাই ইটছ কল্ড হৰ্ণ অফ আফ্ৰিকা। হৰ্ণ অফ আফ্ৰিকাৰ আণ্ডাৰ দেৰ আৰ ফ'ৰ নেশ্যনছ, এৰিট্ৰিয়া, ইথিঅপিয়া, সোমালিয়া এণ্ড জিবুটি। সোমালিয়াটো সদায় নিউজত থাকে বিকজ অফ পাইৰেচি। চ' ইথিঅপিয়া ইজ এ লেণ্ডলক কাণ্ট্ৰি। এৰিট্ৰিয়া, ইট ইজ নিয়াৰ ৰেড চি, মই জাষ্ট শিকালোঁ আপোনালোকক, ঠিক আছে। হিয়াৰ ইট ইজ জিবুটিও আছে, ৰাইট। এছ এ ডি জে চুনো ইয়াৰ, মনত ৰাখিব। চ' এছ এ ডি জে চুনো ইয়াৰ ইজৰাইল, এছ এ ডি টু জিবুটি, জে ফৰ জৰ্ডান নহয় জানো, দেন চৌদি, চুনো, ইয়াৰ মিনছ য়েমেন, এণ্ড দেন ইজৰাইল টাচেছ ৰেড চি
থ্ৰু গালফ অফ আকাবা, এইটো গালফ অফ আকাবা, ঠিক আছে। চ' মিডল ইষ্টৰ পৰা এইখিনি ইম্পৰ্টেণ্ট হয়। দেন য়েছ, এইটো পাৰ্ট অলপ ইম্পৰ্টেণ্ট হয়। দিছ ইজ গালফ অফ ওমান, এইটো গালফ অফ এডেন, বাট দিছ ইজ গালফ অফ ওমান বিকজ ওমানৰ ওচৰত, ঠিক আছে। এণ্ড দিছ ইজ পাৰ্চিয়ান গালফ, পাৰ্চিয়ান গালফ আমি চাম, পাৰ্চিয়ান গালফ এতিয়া আমি চাই লওঁ। চ' দিছ ইজ পাৰ্চিয়ান গালফ, পাৰ্চিয়ান গালফৰ আণ্ডাৰত কেইখন কাণ্ট্ৰি আছে এইটোৰ কাৰণেও মই নেমুইক বনাইছোঁ, ঠিক আছে। দিছ ইজ ৰেড চি, দিছ ইজ পাৰ্চিয়ান গালফ, দিছ ইজ গালফ অফ ওমান, ইয়াৰ তলত গালফ অফ এডেন আছিলে, ৰাইট। এইটো য়েমান, এইটো ওমান, য়েমানতো মানে তাত কনফ্লিক্ট চলি আছে হাউথি ৰিবেলছৰ লগত, ঠিক আছে। চ' এই পাৰ্চিয়ান গালফৰ ৰিজনখিনি মনত ৰাখিবলৈ কি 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 নেমনিক ইউজ কৰিব পাৰি ইয়াত, অ' ভাই কুমাৰ চক, আৰু আপোনালোকে এইটো মনত ৰাখিলে গালফ কোঅপাৰেশ্যন কাউন্সিলটো মনত ৰাখিব পাৰিব, ঠিক আছে। চ' GCC was in news and GCCৰ how many members are there? There are 6 members to GCC and এই 6 members কেইখন কোন কেইখন কাণ্ট্ৰি, অ' ভাই কুমাৰ চক, O for Oman, O for Oman, B for Bahrain, K for Kuwait, S for Saudi, U for UAE and Q for Qatar। এই কেইখন হ'ল গালফ কোঅপাৰেশ্যন কাউন্সিলৰ মেম্বাৰ্ছ, প্লাছ আৰু দুখন কাণ্ট্ৰিজ আই স্কুৱেৰ, দেয়াৰ ইৰাণ এণ্ড ইৰাক, ঠিক আছে। চ' পাৰ্চিয়ান গালফ চাওক, ইয়াত আৰু এটা কথা, ইয়াত ইৰাকে কিন্তু পাৰ্চিয়ান গালফ ইয়াত চুৱে, কিন্তু সৰু এটা ইয়াত লেণ্ড আছে, বাট ইট টাচেছ পাৰ্চিয়ান গালফ, ফাইন। য়েছ, চ' দিছ ইজ কল্ড ষ্ট্ৰেইট অফ হৰমুজ। এই যিটো ষ্ট্ৰেইট মই ইয়াত কৈছিলোঁ ন, ষ্ট্ৰেইট অফ এইটো বাবল মণ্ডপ, এইটো এৰিয়া বাবল মণ্ডপ আছিল, দিছ ইজ কল্ড ষ্ট্ৰেইট অফ হৰমুজ। ষ্ট্ৰেইটছ কেইটামান ইম্পৰ্টেণ্ট, ঠিক আছে। এণ্ড আপোনালোকে জানে যে ছিংগাপুৰৰ ওপৰত মই এবাৰ দেখুৱাই দিওঁ, ঠিক আছে, মেপ, লেট মি শ্ব' ইউ দি মেপ। য়েছ, ৱৰ্ল্ড মেপ, yes, this is Gulf of Oman, this is Gulf of Oman, right, this is Strait of Hormuz, এইটো মই কৈছিলোঁ যে এইটো পাৰ্চিয়ান গালফ, এইটো হ'ল গালফ অফ ওমান, দিছ ইজ ষ্ট্ৰেইট অফ হৰমুজ, এইটো হ'ল বাবল মণ্ডপ, দিছ ইজ ষ্ট্ৰেইট অফ বাবল মণ্ডপ, ইয়াত আমাৰ ইণ্ডিয়াৰ তলত এইটো পক ষ্ট্ৰেইট, ঠিক আছে। দিছ ইজ কল্ড মালাক্কা, ষ্ট্ৰেইট অফ মালাক্কা, ইয়াত মালয়েছিয়াৰ তলত চাওক, ঠিক আছে। দিছ ইজ ছিংগাপুৰ, চ' ষ্ট্ৰেইট অফ মালাক্কা। আৰু কি ইয়াত কি ইম্পৰ্টেণ্ট হ'ব পাৰে, ইয়াত মেডিটেৰিয়ান চি, ইয়াত ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰ, দিছ ইজ কল্ড ষ্ট্ৰেইট অফ জিব্ৰাল্টাৰ, ফাইন। দিছ ইজ কল্ড পানামা, ঠিক আছে, পানামা ইয়াত চাওক, ঠিক আছে, পানামা ষ্ট্ৰেইট, ফাইন। দেন আৰু কি কি হ'ব পাৰে ইয়াত আছে, য়েছ, ইয়াত হ'ল ষ্ট্ৰেইট অফ, হোৱাট ইজ দিছ কল্ড ষ্ট্ৰেইট, দিছ ষ্ট্ৰেইট ইজ কল্ড বেৰিং ষ্ট্ৰেইট, দিছ ষ্ট্ৰেইট ইজ কল্ড বেৰিং ষ্ট্ৰেইট। বেৰিং ষ্ট্ৰেইট ক'ত আছে, বিটুইন এইটো চাওক এলাস্কা, এলাস্কাটো একচুৱেলি US পাৰ্ট হয়, এণ্ড দিছ ইজ ৰাছিয়া। চ' ৰাছিয়াৰ ইয়াত, ৰাছিয়া আৰু US মাজত ইয়াত ইট ইজ ছেপাৰেটিং হোৱাট, ছেপাৰেটিং আৰ্কটিক অ'চেন এণ্ড দিছ নৰ্থ পেচিফিক অ'চেন, এণ্ড হেয়াৰ ইট ইজ কল্ড ষ্ট্ৰেইট অফ বেৰিং, ঠিক আছে। চ' এইকেইটা ষ্ট্ৰেইট ইম্পৰ্টেণ্ট হয়, ঠিক আছে। এণ্ড নাও উই ৱেৰ হেয়াৰ, আমি আকৌ তালৈ যাম ঘূৰি, ঠিক আছে। লেট আছ গো টু দি So, O Bhai Kumar Sark, it is Gulf Cooperation Council. There are 6 countries. O Bhai Kumar Sark, Oman, Bahrain, Kuwait, as for Saudi, UAE, plus Qatar, plus Iran and Iraq. They are not part of GCC, but they touch Persian Gulf. ঠিক আছে, হ'ল। এতিয়া আমি ওপৰত এতিয়া ইয়াত চালোঁ যে এইটো ইজৰাইল, ইয়াত লেবানন, ছাইডত চিৰিয়া, চিৰিয়াৰ পাৰ্ট গোলান হাইটছ, জৰ্ডান, ঠিক আছে, ইয়াত ইৰাক। এতিয়া আমি আৰু এটা কনফ্লিক্ট ৰিজনত যাওঁ, এই কনফ্লিক্ট ৰিজনটো হ'ব চিৰিয়া, বিকজ চিৰিয়া ইজ ইন নিউজ। চিৰিয়াত ৰিচেণ্টলি কি হৈছে, চিৰিয়াত ৰেজিম চেঞ্জ হৈছে। বাশ্বাৰ আল আছাদ, this al-Assad family, they were holding power in Syria for over 30 to 40 years, and recently the rebel groups, ঠিক আছে, so rebel groups, এটো কিবা নাম আছিল HIT নে কিবা, so those rebel groups, they have ousted the government of Bashar al-Assad, ঠিক আছে। so আপোনালোকে জানে যে Bashar al-Assad he was close to Russia, ঠিক আছে। so Bashar al-Assadৰ গভৰ্ণমেণ্ট ইয়াত চেঞ্জ হৈছে, and now obviously US ৰো ইণ্টাৰেষ্ট ইয়াত আছে, and that is why USA obviously support কৰিছে কি এই যে rebel groups খিনি।
এণ্ড তাৰ পৰা কেইটামান ৰিজন ইয়াত ইম্পৰ্টেণ্ট, ঠিক আছে, কেইটামান লাইক প্লেচেছ ইয়াত ইম্পৰ্টেণ্ট ৰিজিম চেঞ্জ। ইয়াত চাওক, দ্য ফল অফ প্ৰেচিডেণ্ট বাছাৰ আল আছাদ হেজ ব্ৰট ড্ৰামেটিক ক্লোজ টু হিজ নিয়াৰলি 40 এণ্ড ষ্ট্ৰাগল টু হোল্ড অন টু পাৱাৰ, ঠিক আছে। চিভিল ৱাৰ চলি আছিল, প্ৰক্সি ৱাৰ চলি আছিল, ৰিজনেল ইণ্টাৰনেশ্যনেল প্ৰক্সিছ ইয়াত জড়িত হৈ আছিল। চ' চিৰিয়াৰ কেপিটেল আপুনি জানে যে ডামাস্কাছ, ঠিক আছে। এণ্ড দেৰ ইজ এ ৰিজন কল আলেপ্পো। আলেপ্পোটো নিউজত আছিলে, জাষ্ট জানি থওক যে আলেপ্পো ইজ ইন চিৰিয়া। আৰু এটা ৰিজন আছিলে ইডলিব, য'ত মানে হেডকোৱাৰ্টাৰ আছিলে ৰেবেল গ্ৰুপছখিনি, ঠিক আছে। চ' ৰেবেল গ্ৰুপছ বহুত ৰেবেল গ্ৰুপছ আছে, বাট মেইন ৰেবেল গ্ৰুপ যিটো তাৰ হেডকোৱাৰ্টাৰটো আছিলে ইডলিব চিটি, ঠিক আছে। চ' ইডলিবৰ পৰা তেওঁলোকে কি কৰিলে, আলেপ্পো এটাক কৰিলে, এণ্ড দেন দে টুক অভাৰ ডামাস্কাছ, চিৰিয়া, ঠিক আছে। চ' যেতিয়া আমি মিডল ইষ্টৰ কথা কওঁ, তেতিয়া এটা ৰিজন সদায় নিউজত থাকে, সেইটো হ'ল লেভাণ্ট ৰিজন। এণ্ড লেভাণ্ট ৰিজন ইট ইজ ভেৰি ভেৰি পলিটিকেলি ইণ্টাৰনেশ্যনেলি ইট ইজ ভেৰি ক্ৰিটিকেল এৰিয়া, বিকজ কনফ্লিক্ট তাত হৈ থাকে, ঠিক আছে। চ' লেভাণ্ট ৰিজনৰ আণ্ডাৰত আপোনালোকে জানি থওক যে জাষ্ট মেক্সিমাম কি সুধিব, মেক্সিমাম সুধিব যে লেভাণ্ট ৰিজন ক'ত আছে। এইটো আপোনালোকে কি ক'ব, এটা ৱাৰ্ডত ক'ব যে ইট ইজ ইন মিডল ইষ্ট অৰ ৱেষ্ট এছিয়া, ঠিক আছে। চ' সিমানে। দেন আৰু কেইটামান ৰিজনছ ইয়াত ইম্পৰ্টেণ্ট। এটা হ'ল মাগৰেব ৰিজন। চ' মাগৰেব ৰিজন, ৱেৰ ইজ মাগৰেব ৰিজন? মাগৰেব ৰিজনটো জাষ্ট সুধিলে এনেকৈ সুধিব যে ৱেৰ ইজ মাগৰেব ৰিজন, ইউ উড চে ৱেষ্টাৰ্ণ আফ্ৰিকা অৰ সাহাৰান, সাব সাহাৰান আফ্ৰিকা, ঠিক আছে। চ' ইয়াৰ আণ্ডাৰত উই চি দেট দেৰ ইজ লিবিয়া, দেৰ ইজ টুনিচিয়া। টুনিচিয়া ইজ ইম্পৰ্টেণ্ট বিকজ আৰব স্প্ৰিং যিটো হৈছিল, আপোনালোকে যদি নাজানে আৰব স্প্ৰিং এবাৰ চাৰ্চ মাৰি ল'ব। আৰব স্প্ৰিং মানে ধৰক গভৰ্ণমেণ্ট চেঞ্জ হৈছিল, ইয়াত গোটেই আৰব যিটো মানে ওপৰৰ যিটো আমাৰ মিডিল ইষ্ট ৰিজন আছিল, ঠিক আছে, বা এইটো ৱেষ্টাৰ্ণ আফ্ৰিকান ৰিজন আছিল, তাত এটাৰ পিছত এটা এনেকৈ লাইক বাটাৰফ্লাই ইফেক্টৰ নিচিনা, ডমিনো ইফেক্টৰ নিচিনা এটাৰ পাছত এটা গভৰ্ণমেণ্ট তাত চেঞ্জ হৈছিল 2011 পৰা, কিন্তু সেইটো টুনিচিয়াত ষ্টাৰ্ট হৈছিলে। চ' টুনিচিয়া, লিবিয়া, আলজেৰিয়া, মৰক্কো, মৰিটানিয়া, দিজ আৰ কল্ড দি মাগৰেব ৰিজন। সিমানখিনিয়ে বাছ, ঠিক আছে। চ' মাগৰেব ৰিজনত এতিয়া নিউজত কিয় আছিলে এইটো চাওক, ORF এটা নিউজ আহিছে যে বিকজ এই ৰিজনটো আগতে আপোনালোকে জানে যে ৱেষ্টাৰ্ণ যিবিলাক পাৱাৰ, ব্ৰিটেইন বা ফ্ৰান্স বা US আছিলে, UK আছিলে, Britain plus France, it was under them, but now their influence is decreasing, and now China is entering, ঠিক আছে। so সেইটো that is why it is a sign of worry. so মাগৰেব ৰিজন আমি চালো, মাগৰেব ৰিজনৰ তলৰ ৰিজনটো হ'ল সাহেল ৰিজন। এণ্ড সাহেল ৰিজন কিয় নিউজত আছে? বিকজ ইট ইজ ওৱান অফ দি মষ্ট আনষ্টেবল ৰিজনছ ইন দি ৱৰ্ল্ড, ঠিক আছে। BBCৰ চাওক, ইয়াতে এটা ৰিপৰ্ট ওলাইছে যে আফ্ৰিকা সাহেল দ্য ৰিজন উইথ মোৰ টেৰৰ ডেথ দেন ৰেষ্ট অফ দি ৱৰ্ল্ড কম্বাইণ্ড। তাৰমানে তাত কি হৈছে ৰিচেণ্ট সময়ত, ঠিক আছে, উই চি দেট দেৰ হেভ বিন মেনি মিলিটাৰী কুচ টু অভাৰথ্ৰ দি গভৰ্ণমেণ্টছ, ঠিক আছে। আৰু এইকেইখন কাণ্ট্ৰি ইয়াত দে আৰ নাও ৰুল্ড বাই অট'ক্ৰেটিক গভৰ্ণমেণ্টছ, ঠিক আছে। চ' মানে তাত ডিক্টেটৰশ্বিপ টাইপৰ চৰকাৰ আছে। এণ্ড দেৰ আৰ দি প্ৰেজেঞ্চ অফ জিহাদী গ্ৰুপছ, ঠিক আছে। চ' দেৰ আৰ মেনি কি বুলি কয় ইনচাৰ্জেণ্ট গ্ৰুপছ ইয়াত। চ' ইনচাৰ্জেণ্ট গ্ৰুপছখিনি ইয়াত কি কৰিছে, এটা আনষ্টেবল কণ্ডিশ্যনৰ ইয়াত পৰিস্থিতি কৰি থৈছে, ঠিক আছে। চ' ইয়াত কি হৈছে চাওক, ট্ৰেডিশ্যনেলি এই আফ্ৰিকান ৰিজনছ ন, এইটো চাইড দে আৰ মোৰ এলাইন উইথ দি ৱেষ্ট, ঠিক আছে। চ' ফ্ৰান্স, ব্ৰিটেইন বা US-ৰ লগত এইকেইখন কাণ্ট্ৰিজৰ আগতে মানে এটা ভাল সম্পৰ্ক আছিলে। বাট ৰিচেণ্ট সময়ত আমি দেখিছোঁ যে এইকেইখন কাণ্ট্ৰি কি কৰিছে, দে আৰ টাৰ্ণিং টু ৰাছিয়া, ঠিক আছে। চ' ৰাছিয়াৰ ফালে তেওঁলোকৰ এতিয়া ধাউতিটো বাঢ়ি গৈছে, ঠিক আছে। চ' নেক্সট আমি চাওঁ হৰ্ণ অফ আফ্ৰিকা, ঠিক আছে। চ' আফ্ৰিকা চাই আছিলোঁ আমি, হৰ্ণ অফ আফ্ৰিকা মানে দিছ চাইড, ঠিক আছে। এইটো ৰেড চি আমি চাইছোঁ অলৰেডি। চ' ৰেড চিৰ তলত দিছ ইজ হৰ্ণ অফ আফ্ৰিকা। এণ্ড হৰ্ণ অফ আফ্ৰিকাত আপোনালোকে ইয়াত যদি চায়, দেন ইট ইজ অলছ' এ ভেৰি ডিছপিউটেড টেৰিটৰী, ঠিক আছে। চ' ইয়াত হৰ্ণ অফ আফ্ৰিকাত 4খন কাণ্ট্ৰিজ আহে, মনত ৰাখিব, এৰিট্ৰিয়া, ইথিঅ'পিয়া এণ্ড সোমালিয়া এণ্ড জিবৌটি, ঠিক আছে। চ' এৰিট্ৰিয়া, ইথিঅ'পিয়া, সোমালিয়া, জিবৌটি। এৰিট্ৰিয়া ৰেড চিৰ লগত আমি দেখিছিলোঁ DK সোণো ইয়াৰত যে এৰিট্ৰিয়া ইয়াত ৰেড চিৰ লগত বৰ্ডাৰ আছে, ৰাইট। বাট ইথিঅ'পিয়া ইজ এ লেণ্ডলক কাণ্ট্ৰি, ঠিক আছে। এইটো মনত ৰাখিলে হ'ল যে ইথিঅ'পিয়া লেণ্ডলক কাণ্ট্ৰি হয়। বাট what happens is that ইথিঅ'পিয়াৰ ভিতৰত যেনেকৈ তাত আনষ্টেবিলিটি আছে, ইনচাৰ্জেঞ্চি আছে, also Ethiopia has the boundary disputes with all these countries, ঠিক আছে। so these region it is always in war, ঠিক আছে। so ইথিঅ'পিয়াৰ লগত এৰিট্ৰিয়াৰ বৰ্ডাৰ ডিস্পিউট আছে। এইটো ৰিজনটো টাইগ্ৰে ৰিজন, মনত ৰাখিব যে এৰিট্ৰিয়া আৰু ইথিঅ'পিয়াৰ মাজত যিটো ৰিজন ডিস্পিউটেড ৰিজন সেইটো হ'ল টাইগ্ৰে। so টাইগ্ৰে ইজ ইন হৰ্ণ অফ আফ্ৰিকা। আমহাৰা ৰিজন আৰু অৰমিক ৰিজন, ঠিক আছে, অৰমিয়া ৰিজন। So Amhara and Oromia region, these regions are internally disturbed places of Ethiopia. তাৰ মানে ইয়াত
মানে ইনসার্জেন্ট গ্রুপস আছে, দে আর ট্রাইং টু চ্যালেঞ্জ দি গভর্নমেন্ট অফ ইথিওপিয়া, ঠিক আছে। সোমালিয়া আপোনালোকে জানে সোমালিয়া অলসো হ্যাজ বর্ডার ডিসপিউটস উইথ ইথিওপিয়া, ঠিক আছে। আৰু সোমালিয়া ইজ অলসো, দিছ পাৰ্ট ইজ অলসো ফেমাছ ফৰ পাইৰেচি, মানে এই যিটো পাইৰেচি হয় আমাৰ ইণ্ডিয়া আৰু ইউৰোপ, উই আৰ মানে ইণ্ডিয়ান অচনতে এই বাবেল মণ্ডপেৰে আমি যাওঁ ন, ঠিক আছে, ট্ৰিট কৰিবলৈ, এনেকৈ গৈ সুৱেজ কানালত যাওঁ। চ' হেয়াৰ হোৱাট হেপেন্স ইজ দেট these countries, there are pirates, modern pirates who take over these ships of these countries and তাত বহুত ইয়াত উপদ্ৰৱ কৰে, ঠিক আছে। So Horn of Africa, Eritrea, Ethiopia, again there is a rift, মই কৈছো already, just ইমানখিনি জানিলে হ'ল। And then next is that there are, yes, piracy threats, এইটো মই ক'লো already, fine. Next is Kurdistan region, ঠিক আছে। So Kurdistan region এনেকুৱা এখন region য'ত কি হৈছে চাওক, this is not limited to a single country. So Turkey, Syria, Iraq, Iran, ঠিক আছে, all these countries they comprise of a community called Kurds, ঠিক আছে। So Kurds খিনি এতিয়া ধৰক আমাৰ ইণ্ডিয়াত এক্সাম্পল ল'বলৈ গ'লে নাগাজ, so নাগাজ are not only limited in Nagaland, they are also in Manipur, they are also in Assam, ঠিক আছে। So that is why they are demanding Nagaland, ঠিক তেনেদৰে এই ইয়াত আমাৰ লাইক Kurds খিনিয়ে কি কৰিছে, Kurds খিনি they are historically demanding for long years, they are demanding for Kurdistan region. So Kurdistan ক'ত আছে, just ইমানখিনি জানিলে হ'ল, that is in Middle East, ঠিক আছে। So the complex struggle for Kurdistan, just 1 month ago there was a news in the Hindu. Then Russia Ukraine war, conflicted region, ঠিক আছে। So Russia Ukraine war তাৰপৰা আমি like 2022 পৰা চলি আছে, what we would want to know here is that ইয়াৰ এই ডনবাছ ৰিজনটোৰ কথা, ঠিক আছে। চ' আপোনালোকে জানে যে 2014ত ৰাছিয়াই কি কৰিছে, ইউক্ৰেইনৰ পাৰ্ট আছিলে ক্ৰিমিয়াক এনেক্স কৰি লৈছিল, ঠিক আছে। চ' ক্ৰিমিয়া দখল কৰি লৈছিলে। এণ্ড হোৱাট হেপেন আফটাৰ দেট ইজ ইন 2022 ৰাছিয়াই কি কৰিছে, এই যিকেইটা ইয়াত ৰিজন লুহান্স, ডনেটস্ক, জাপৰিজিয়া এণ্ড খেৰচন, দিজ ৰিজনছ আৰ মেইনলি some dominated by Russia, somewhat dominated by Russia, ৰাছিয়ান মানুহ ইয়াত আছে, ঠিক আছে, মানে ৰাছিয়া স্পিকিং মানুহ, বাট it was under Ukraine. ৰাছিয়া কি কৰিলে 2022ত around September October, they decided that এই চাৰিটা ৰিজন, এইটো ৰিজন, ঠিক আছে, এই চাৰিটা অবলাষ্ট বুলি কয়, ঠিক আছে দেই, অবলাষ্ট, ঠিক আছে। অবলাষ্ট ইজ এ ৰিজন ইন ফৰ্মাৰ সোভিয়েট ইউনিয়ন কাণ্ট্ৰিজ। চ' আমাৰ ইয়াত যেনেকৈ ষ্টেট থাকে তাত অবলাষ্ট, ঠিক আছে। চ' লুহান্স, ডনেটস্ক এণ্ড জাপৰিজিয়া ইণ্ডিপেণ্ডেণ্ট বুলি ঘোষণা কৰি দিলে ৰাছিয়াই, এণ্ড ইট ষ্টাৰ্টেড টু মিলিটাৰীলি এনেক্স দিছ ৰিজনছ, এইটো ইউক্ৰেইনৰ আছিলে। চ' এই ৰিজনটো ইম্পৰ্টেণ্ট। দেন কি কৰিলে ইউক্ৰেইনে এটা কাউণ্টাৰ অফেন্সিভ লঞ্চ কৰিলে, এই খাৰ্কিভ ৰিজনত সোমাই আহিছিল ৰাছিয়া, তাৰ পৰা ইয়াত লাইক খাৰ্কিভৰ পৰা তাৰ পৰা ৰাছিয়াত খেদিলে। দেন ইয়াত আৰু এটা ৰিজন আছে কাৰ্স্ক ৰিজন, ঠিক আছে। চ' ইয়াত চাব কাৰ্স্ক ৰিজন, হা। চ' দিছ ইজ কল্ড ৱেইট, দিছ ইজ খাৰ্কিভ এণ্ড দিছ ইজ কল্ড কাৰ্স্ক ৰিজন, ইয়াত লিখা নাই যদিও, ইয়াত লিখা আছে কাৰ্স্ক ৰিজন, য়েছ। চ' কাৰ্স্ক ৰিজনটো হ'ল ৰাছিয়াৰ। চ' ইউক্ৰেইনে কি কৰিছে, ইয়াত আগবাঢ়ি গৈছিল মিলিটাৰীলৈ, বাট নাও দে আৰ এগেইন ফলিং বেক, ঠিক আছে। চ' এইকেইটা ৰিজন মনত ৰাখিলে হ'ল যে কাৰ্স্ক ৰিজন ইজ ইন ৰাছিয়া, ঠিক আছে, খাৰ্কিভ ইজ ইন ইউক্ৰেইন, এণ্ড এই চাৰিটা ৰিজন, ঠিক আছে। এতিয়া আমি যেতিয়া লাইক এই ৰিজনটোৰ কথা কওঁ ন, তেতিয়া আমাৰ লাইক নাগৰ্ণ কাৰাবাকো আমি চাব লাগে, ঠিক আছে। চ' নাগৰ্ণ কাৰাবাক বিকজ আৰ্মেনিয়া আৰু এইটো কাস্পিয়ান চি চাওক, এইটো আছিলে ব্লেক চি, এইটো ব্লেক চি, তাৰ চাইডতে কাস্পিয়ান চি, আমি চাম কাস্পিয়ান চিৰ বৰ্ডাৰ কাণ্ট্ৰিজখিনি। নাগৰ্ণ কাৰাবাক ইট ইজ এ ডিছপিউটেড ৰিজন, APSC সুধিছে ৰিচেণ্টলি, মই দেখুৱালোঁ জাষ্ট ফাৰ্ষ্টতে, যে নাগৰ্ণ কাৰাবাক ইজ এ ডিছপিউটেড ৰিজন বিটুইন আজাৰবাইজান এণ্ড আৰ্মেনিয়া, ঠিক আছে। চ' ইয়াত এটা খ্ৰীষ্টিয়ান মেজৰিটি, এটা ইট ইজ ইছলামিক মেজৰিটি, আৰু এই আজাৰবাইজানৰ ভিতৰত দেৰ ইজ এ ৰিজন কল্ড নাগৰ্ণ কাৰাবাক উইচ ইজ এ ডিছপিউটেড ৰিজন, ফাইন। এতিয়া আমি চাই লওঁ ব্লেক চি এণ্ড কাস্পিয়ান চি, ইয়াত ইম্পৰ্টেণ্ট চি, মই ক'লোঁ অলৰেডি চি দে আৰ নট একচুৱেলি চিজ, ঠিক আছে, দে আৰ নট একচুৱেলি চিজ বাট লেকছ, ঠিক আছে। কাস্পিয়ান চি দে আৰ লেকছ, বাট এইটো বাইবেলত তেনেকৈ মেনশ্যন কৰা হৈছিল, ঠিক আছে। দেট ইজ ৱাই উই ন' দেম এজ চিজ, ঠিক আছে। চ' ব্লেক চি আমি ফাৰ্ষ্টত চাই লওঁ। ব্লেক চি এইটো চাওক, আমি নেমনিক এনেকৈ ইউজ কৰোঁ, ঠিক আছে। নেমনিক মই 2020 এৰাউণ্ড 1ত তেনেকৈ বনাইছিলোঁ গোটেই নেমনিক, ASA সুনৈয়া, ব্ৰুট জি, তাৰিখ। চ' দিজ নেমনিক্স আই ষ্টিল ৰিমেম্বাৰ, ঠিক আছে। চ' এনেকৈ নেমনিক মানে এনেকুৱা নহয় যে নেমনিক কিবা ধৰক খুব চেঞ্চ থকা কিবাহে হ'ব লাগিব, নেমনিক কেন বি এনিথিং। চ' এইটো বনাইছিলোঁ ব্ৰুট জি,
তার মানে BRRUTG, ব্রুট জি, ঠিক আছে। সো ব্রুট জি ইজ হোয়াট? বুলগেরিয়া, রোমানিয়া, রাশিয়া, ইউক্রেন, টার্কি এন্ড জর্জিয়া। ইয়াত এবার চাইলো ব্রুট জি, বি ফর বুলগেরিয়া, আর দুটা আছে রোমানিয়া এন্ড রাশিয়া, ঠিক আছে, ইউ ফর ইউক্রেন এন্ড টি ফর টার্কি এন্ড জি ফর জর্জিয়া, ঠিক আছে। সো এইটো ব্লেক সি ইজ ফৰ ব্রুট জি। এতিয়া কাস্পিয়ান চি ওচৰতে আছে। কাস্পিয়ান চিৰ বৰ্ডাৰিং কাণ্ট্ৰিজখিনি কি হয়? তাৰিখ ইয়াত চাব, তাজিকিস্তান নহয়, মনত ৰাখিলে হ'ল, এইটো তুৰ্কমেনিস্তান, কাৰণ চেন্ট্ৰেল এছিয়ান কাণ্ট্ৰিজ দেৰ আৰ 5 কাণ্ট্ৰিজ, ঠিক আছে, তুৰ্কমেনিস্তান, উজবেকিস্তান, কিৰ্গিস্তান, কাজাকিস্তান এণ্ড তাজিকিস্তান। চ' তাজিকিস্তান নহয়, ইট ইজ তুৰ্কমেনিস্তান। চ' তাৰিখ তুৰ্কমেনিস্তান, আজাৰবাইজান, ৰাছিয়া, ইৰাণ এণ্ড কাজাকিস্তান। মই ইয়াত য়েলো মেনশ্যন কৰি দিছোঁ, ঠিক আছে। চ' আপোনালোকে এইখিনি অলপ চাই যাব, ঠিক আছে, ব্লেক চি, কাস্পিয়ান চি, বিকজ দে আৰ অলৰেডি ইন ভেৰি লাইক নিউজ, কনফ্লিক্টৰ কাৰণে নিউজত আছে। আৰু ব্লেক চি গ্ৰেইন ডিলটো সুধি আহিছিলে 2022 APSC, ঠিক আছে। চ' দেন উই উড চি নৰ্থ ষ্ট্ৰীম গেছ পাইপলাইন। এইটো ইম্পৰ্টেণ্ট হয়, কাৰণ নৰ্থ ষ্ট্ৰীমটো আচলতে কি জানেনে? এইটো এটা গেছ পাইপলাইন। তাৰমানে ৰাছিয়াৰ পৰা যিখিনি নেচাৰেল গেছ, আপোনালোকে জানে ৰাছিয়াত বহুত নেচাৰেল গেছ আছে, নেচাৰেল গেছ উৎপাদন কৰে তেওঁলোকে। চ' ৰাছিয়াৰ পৰা কি হয়, ইউৰোপত যায় এই নৰ্থ ষ্ট্ৰীমৰ জৰিয়তে, ঠিক আছে। চ' নৰ্থ ষ্ট্ৰীম আৰ একচুৱেলি পাইপলাইনছ, ফাইন। চ' থ্ৰু দিছ পাইপলাইনছ দি নেচাৰেল গেছ ফ্ল'জ ফ্ৰম ৰাছিয়া টু, এইটো মানে এই সাগৰৰ হেৰি তলেৰে, ঠিক আছে। চ' দিছ ইজ বল্টিক চি। ইয়াত ইম্পৰ্টেণ্ট বল্টিক কাণ্ট্ৰিজ, বল্টিক চি ইয়াত, এইটো ৰাছিয়া, ঠিক আছে। বল্টিক কাণ্ট্ৰিজ কোনখিনি? এষ্টনিয়া, লাটভিয়া, লিথুনিয়া। এইকেইখন কাণ্ট্ৰি মনত ৰাখিব লাগিব যে এষ্টনিয়া, লাটভিয়া এণ্ড লিথুনিয়া দে আৰ কল্ড বল্টিক কাণ্ট্ৰিজ বিকজ দে আৰ নিয়াৰ বল্টিক চি, ঠিক আছে। চ' ৰাছিয়াৰ পৰা এইখিনি হ'ল নৰ্থ পাইপ দেই। এইটো গৈ এনেকৈ গ্ৰীচ ৱৰ্ল্ড, যিটো জাৰ্মানীৰ হেৰি আছে, ফিল্ড আছে, তাত এইটো পৰ্ট আছে, দেন ইট ইজ ট্ৰান্সফাৰ্ড দেয়াৰ, ঠিক আছে। কিন্তু নৰ্থ ষ্ট্ৰীম কি কৰিলে ৰিচেণ্টলি নিউজত আছিলে, বিকজ নৰ্থ ষ্ট্ৰীমটো কোনোবাই উৰাই দিলে, ঠিক আছে। চ' এইটো বিস্ফোৰণ এটা হ'ল, এইটো কোনেও গম নাপায় যে এইটো কোনে উৰাইছে। এইটো কোনোবাই কয় CIA উৰাইছে, কোনোবাই কয় এগেইন ইউক্ৰেনিয়ানছখিনি উৰাইছে, ঠিক আছে। চ' সেই দে ব্লিউ আপ দি নৰ্থ ষ্ট্ৰীম, ঠিক আছে। চ' নৰ্থ ষ্ট্ৰীমটো এইকাৰণে ইম্পৰ্টেণ্ট হয় যে নৰ্থ ষ্ট্ৰীম ইজ ইন বল্টিক চি, ৰাছিয়া এণ্ড জাৰ্মানীৰ মাজত, ঠিক আছে। এষ্টনিয়া, লাটভিয়া, লিথুৱেনিয়া মনত ৰাখিব। দেন আমি পাইপলাইনৰ কথা পাতি আছোঁ। চ' উই উড লাৰ্ণ এবাউট ট্ৰান্স আফগানিস্তান পাইপলাইন, উইচ ইজ তাপি। তাপি ইজ ফৰ তুৰ্কমেনিস্তান, আফগানিস্তান, পাকিস্তান, ইণ্ডিয়া, ঠিক আছে। চ' তুৰ্কমেনিস্তান কিয় চাওক, ইয়াত তুৰ্কমেনিস্তান ইয়াতো আছে, তাৰিখতো আছে, তাৰিখ মানে কাস্পিয়ান চি, আৰু তুৰ্কমেনিস্তান ইয়াতো আছে। তুৰ্কমেনিস্তানত এই গালিকনিছ যিটো গেছ ফিল্ড, তাৰ পৰা আমি কি কৰি আছোঁ, নেচাৰেল গেছ পাইপলাইন এটা বনাই আছোঁ। এণ্ড দেট ৱাজ ইমাজিন পাৰ্চিভড ইন 1990s, কিন্তু বিভিন্ন কাৰণত সেইটো ফ্ৰাক্টিফাই হ'ব পৰা নাই, ঠিক আছে, বিকজ অফ দি ৰিজনেল ইনষ্টেবিলিটি, আফগানিস্তান হওক বা পাকিস্তান হওক, ঠিক আছে। চ' ইট ইজ ষ্টিল আণ্ডাৰ দি পাইপলাইন, মানে ইট ইজ ষ্টিল আণ্ডাৰ দি পাইপলাইন, এই পাইপলাইনটো। চ' হোৱাট হেপেন্স ইজ দেট, বাট আমি জানি থ'ম যে তাপি ফ্ল'জ ফ্ৰম গালনিকিছ গেছ ফিল্ড, দেন হেৰাতটো আফগানিস্তানৰ এটা পাৰ্ট হয়, দেন কেটাৰ পৰা ইয়াত ইণ্ডিয়ালৈ, ঠিক আছে। চ' তাপি পাইপলাইন, ফাইন। এছিয়ান ডেভেলপমেণ্ট বেংকে এইটো ছাপোৰ্ট কৰি আছে। দেন আমি এবাৰ চাই লওঁ যে ইকুৱেটৰ, এইখিনি জাষ্ট APSC এটা সুধিছিল কুৱেশ্যন যে লাইক ইণ্ডিয়ান কোনকেইখন ইণ্ডিয়ান ষ্টেটৰ মাজেৰে ট্ৰপিক অফ কেঞ্চাৰটো পাছ হয়, ঠিক আছে। চ' সেইটো সুধিছে। চ' উই উড জাষ্ট চি কি ক'ত আছে। এইটো হ'ল চাওক, এইটো হ'ল ইকুৱেটৰৰ বহুত কাণ্ট্ৰিজ আছে, উই কেনট ৰিমেম্বাৰ, জাষ্ট এইটো জানি থ'লে যে মালদ্বীপছ হয়, নিউজিলেণ্ড আৰু অষ্ট্ৰেলিয়া, ঠিক আছে। চ' নিউজিলেণ্ড, অষ্ট্ৰেলিয়া নহয়, ইণ্ডোনেছিয়া, ঠিক আছে, এণ্ড কিৰিবাতি। বেছি ইয়াত জানি মানে মুখস্থ কৰিবলৈ নাই, বাট জাষ্ট এইটো ইম্পৰ্টেণ্ট, এইটো ইম্পৰ্টেণ্ট বিকজ দেৰ আৰ লেছ কাণ্ট্ৰিজ। চ' এইটো হ'ল টপিক অফ কেপ্ৰিকন, এইটো হ'ল ইকুৱেটৰ ন, এইটো হ'ল টপিক অফ কেপ্ৰিকন, এইটো হ'ল টপিক অফ এইটো কি কেঞ্চাৰ, ঠিক আছে। চ' কেঞ্চাৰ ইণ্ডিয়াৰ থ্ৰু পাছ হয়। ইয়াত টপিক অফ কেপ্ৰিকন আমি চাই লওঁ এবাৰ যে BAC, ঠিক আছে, BAC ব্ৰাজিল, আৰ্জেণ্টিনা, চিলি, পেৰাগুৱে। চ' these are the countries from South America. Then Africa, এইখন কাণ্ট্ৰিজ চাই ল'ব, মাদাগাস্কাৰ, বটছৱানা, নামিবিয়া, মোজাম্বিক, সাউথ আফ্ৰিকা, এণ্ড ইয়াত চাব অষ্ট্ৰেলিয়া, ঠিক আছে। চ' দেৰ আৰ 10 countries, I believe, 1 2 3 4 5 6 7 8 9 10, or 10 countries through which it passes, ঠিক আছে। এইটো ইম্পৰ্টেণ্ট আৰু the topic of cancer, it passes through 8 states in India. What are these states? Gujarat, Rajasthan, मध्य प्रदेश, छत्तीसगढ़, झारखंड, वेस्ट बंगाल, त्रिपुरा, मिजोरम। তাৰ কাৰণে মই এটা মৰ্নিং বনাই থৈছোঁ, ই গৰম চাই जो बना है त्रिपुरा में। सो गरम इज ग इज फॉर गुजरात, र इज फॉर राजस्थान, एम इज फॉर मध्य प्रदेश, गरम। चाय मीन्स छत्तीसगढ़,
Jo means Jharkhand, Bengal, Banaye, ঠিক আছে, Banaye is for Bengal, and then Tripura to Tripura, and Mizoram is for May, ঠিক আছে। So garam chai jo banaye Tripura mein মনত ৰাখিলে হ'ল, there are 8 states, fine। and ইয়াত কিছুমান সৰু ইনফৰমেশ্যন যে nearest city হ'ল উদয়পুৰ, ট্ৰপিক অফ কেঞ্চাৰ পৰা, এইটো ইমান ইম্পৰ্টেণ্ট নহয়। এইটো ইম্পৰ্টেণ্ট যে মেক্সিমাম লেংথ অফ ট্ৰপিক অফ কেঞ্চাৰ ইজ ইন মধ্য প্ৰদেশ, এইটো পাৰ্ট চাওক, এইটো পাৰ্ট মেক্সিমাম লেংথ ন। এণ্ড দেন মাহি ৰিভাৰ ইজ দি অনলি ৰিভাৰ উইচ কাটছ দি ট্ৰপিক অফ কেঞ্চাৰ টুৱাইচ, মানে দুবাৰকৈ এনেকৈ কাটে, ঠিক আছে। চ' মাহি ৰিভাৰ, চ' দিছ ইজ থিং। আৰু এটা বস্তু, এইটোতো আমি চালোঁ, এইটো কি হয়, এইটো হ'ল লেটিটিউড। এতিয়া চাম আমি লংগিটিউড, ঠিক আছে। চ' লংগিটিউডত কি হয়, IST যিটো হয়, IST আমাৰ 5.5 প্লাছ, ৰাইট, মানে ইষ্ট 5.5 ইষ্ট। চ' সেই যিটো IST, সেইটো আমাৰ উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰ যিটো টাউন, মিৰ্জাপুৰক ক্ৰছ কৰে, ঠিক আছে। চ' মিৰ্জাপুৰক এই টাউনটোত ক্ৰছ কৰে, ঠিক আছে। চ' উত্তৰ প্ৰদেশ, মধ্য প্ৰদেশ, ছত্তীশগড়, উড়িষ্যা, অন্ধ্ৰ প্ৰদেশ, দিজ আৰ দি কাণ্ট্ৰিজ থ্ৰু উইচ স্টেণ্ডাৰ্ড মেৰিডিয়ান, ইণ্ডিয়ান স্টেণ্ডাৰ্ড মেৰিডিয়ান ইট পাছেছ, ঠিক আছে। চ' এইটো মানে ইয়েছ, ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড মেৰিডিয়ান যিটো, সেইটো পাছ কৰে। চ' এইটো মনত ৰাখিবলৈও আমি মকা এটা নেমনিক ইউজ কৰিব, যে M is for মধ্য প্ৰদেশ, O is for Orissa, U is for UP, C is for Chhattisgarh, and A is for what, Andhra Pradesh. চ' মৌকা এটা গান আছে নহয়, ঠিক আছে। চ' এই পাকিস্তানৰ লগত যিটো আমাৰ খেলত এইটো আহে, চ' মৌকা মনত ৰাখিলে হ'ল, ঠিক আছে, তেনেকৈ মনত ৰাখিলে। দেন উই হেভ চাৰ্টেন অৰ্গেনাইজেশ্যন দেট উই হেভ টু লাৰ্ণ। অৰ্গেনাইজেশ্যন ৰিচেণ্টলি নিউজত আছিলে ব্ৰিক্স, কাৰণ ব্ৰিক্সৰ এক্সপানশ্যন হৈছে, ঠিক আছে। ব্ৰিক্স আগতে 5খন কাণ্ট্ৰিজ আছিলে, ব্ৰাজিল, ৰাছিয়া, ইণ্ডিয়া, চাইনা, চাউথ আফ্ৰিকা, বাট নাও ব্ৰিক্স হেজ এক্সপাণ্ডেড এণ্ড নাও উই হেভ 10 কাণ্ট্ৰিজ উইচ আৰ এ পাৰ্ট অফ ব্ৰিক্স। চ' কোনকেইখন কাণ্ট্ৰি, ইজিপ্ট, ইথিঅপিয়া, ইৰাণ, UAE, ঠিক আছে। আফ্ৰিকাৰ পৰা চাওক, ইজিপ্ট এণ্ড ইথিঅপিয়া, ইৰাণ আৰু UAE মিডিল ইষ্ট, এণ্ড ইণ্ডোনেছিয়া ফ্ৰম সাউথ ইষ্ট এছিয়া। চ' ইণ্ডোনেছিয়া হেজ বিকাম দি ফাৰ্ষ্ট সাউথ ইষ্ট এছিয়ান নেশ্যনছ টু জইন ব্ৰিক্স, ঠিক আছে। চ' দিছ ইজ দি ব্ৰিক্স এক্সপানশ্যন। আৰু আপোনালোকে জানে যে ব্ৰিক্স ইজ এ চিম্বল অফ চেলেঞ্জিং দি ৱেষ্টাৰ্ণ গ্ল'বেল অৰ্ডাৰ, ঠিক আছে। চ' আমাৰ যিটো ট্ৰেডিশ্যনেলি ৱেষ্টাৰ্ণ ডমিনেটেড যিবিলাক গ্ল'বেল ইনষ্টিটিউশ্যনছ আছে, সেয়া লাগিলে UN হওক বা ৱৰ্ল্ড বেংক হওক, IMF হওক, চ' এগেইনষ্ট দেম সেইটো চেলেঞ্জ কৰি ৰিভিজনিষ্ট এটা পাৱাৰত যাতে আমি পৰ্ট্ৰে কৰিব পাৰোঁ নিজক, তেনেকৈ আমি এই 5 কাণ্ট্ৰিজ উই হেভ কাম টুগেডাৰ, এণ্ড নাও ইট হেজ এক্সপাণ্ডেড টু 10 কাণ্ট্ৰিজ, ঠিক আছে। চ' ব্ৰিক্সৰ কথা এইবাৰ চাই লওক যে ব্ৰিক্স ইট ৱাজ ফাৰ্ষ্ট পাৰ্চিভ বাই জিম অ'নিল, গল্ডমেন ছাছ বেংকৰ এজন মানে এগৰাকী তেওঁ আছিলে, ঠিক আছে। পেপাৰ এখন লিখিছিল তেওঁ, বিল্ডিং বেটাৰ গ্ল'বেল ইকনমিক ব্ৰিক্স, আৰু তাৰ পৰা উৎপত্তি হৈছিল এই ব্ৰিক্সৰ, ঠিক আছে। এণ্ড ব্ৰিক্স দে মেট ইন 2006, ঠিক আছে। 2009ত PM Manmohan Singh met with President Hu Jintao, Dimitri Medvedev, Lula da Silva for the BRICS summit, first BRICS summit in where Yekaterinburg, এইটো ক'ত হয়, এইটো ৰাছিয়াত আছিলে, ঠিক আছে। দেন ব্ৰিক্সৰ আণ্ডাৰত কিছুমান ইনিচিয়েটিভ আছে, ধৰক নিউ ডেভেলপমেণ্ট বেংক, ঠিক আছে। চ' নিউ ডেভেলপমেণ্ট বেংক ছাংঘাইত তাৰ হেডকোৱাৰ্টাৰ্ছ হয়, এণ্ড নিউ ডেভেলপমেণ্ট বেংক ইট ৱাজ এষ্টাব্লিছ ইন 2014। আৰু এটা বেংক আছে, এইটো হ'ল এছিয়ান ডেভেলপমেণ্ট বেংক। এইটো এছিয়ান ডেভেলপমেণ্ট বেংক ক'ৰ হয়, সেইটো বেজিঙত হেডকোৱাৰ্টাৰ, বাট দিছ ইজ ইন ছাংঘাই, ঠিক আছে। আৰু এটা বস্তু ইয়াত কণ্টিনজেণ্ট ৰিজাৰ্ভ এৰেঞ্জমেণ্ট ফৰ শ্বৰ্ট টাইম বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ। চ' IMF-এও তেনেকৈ দিয়ে, ৰিজাৰ্ভ ফাণ্ড ট্ৰান্সে যিটো থাকে তাৰ পৰা দিয়ে। কিন্তু ব্ৰিক্সৰ ইনিচিয়েটিভ এইটো হ'ল যে ব্ৰিক্সৰ ইনিচিয়েটিভটো কণ্টিনজেণ্ট ৰিজাৰ্ভ এৰেঞ্জমেণ্ট, ঠিক আছে। চ' এইটো কথা মনত ৰাখিলে হ'ল। কণ্টিনজেণ্ট ৰিজাৰ্ভ এৰেঞ্জমেণ্ট চিম্পলি ৰিলেটেড কাৰ লগত, ব্ৰিক্সৰ লগত, বাছ। দেন SCO এক্সপানশ্যন হৈছে, SCO মিনছ Shanghai Cooperation Organization. So Shanghai Cooperation Organization again is a multilateral organization. 2001ত established হৈছিল, বেজিং হেডকোৱাৰ্টাৰ, এণ্ড ফাৰ্ষ্ট কি হৈছিল, ফাৰ্ষ্ট 1996ত চাইনা, ৰাছিয়া, কাজাখস্তান, কিৰ্গিস্তান, তাজিকিস্তান এইকেইখন কাণ্ট্ৰিজ মেম্বাৰ্ছ আছিলে। দেন দেৰ ৱেৰ 10 মেম্বাৰ্ছ, ঠিক আছে। নাও দেৰ আৰ 10 মেম্বাৰ্ছ। চ' ইণ্ডিয়া পাকিস্তানে 2018ত জইন কৰিছিল, ঠিক আছে। 18ত জইন কৰিছিল, 2017ত জইন কৰিছিল আস্তানা ছামিটত, ইণ্ডিয়া আৰু পাকিস্তানে। এণ্ড ছাবচিকুৱেণ্টলি আমি দেখিছোঁ যে এতিয়া ইৰাণ আৰু বেলাৰুছ একদম ৰিচেণ্টলি 2023 আৰু 24ত ইৰাণ এণ্ড বেলাৰুছক SCO মেম্বাৰ হিচাপে গ্ৰহণ কৰা হৈছে, ঠিক আছে। চ' ইয়াত তুৰ্কমেনিস্তান ইয়াত মেম্বাৰ নহয়, চাব। আগতে তাৰিখত কিন্তু তুৰ্কমেনিস্তান আছিলে, বাট ইয়াত তুৰ্কমেনিস্তান মেম্বাৰ নহয়। ইয়াত কোনকেইখন কাণ্ট্ৰিজ মেম্বাৰ চাওক, চেণ্ট্ৰেল এছিয়ান কাণ্ট্ৰিজ 4খন কাণ্ট্ৰিজ মেম্বাৰ্ছ হয়, ঠিক আছে। চ' উজবেকিস্তান, তাজিকিস্তান, কিৰ্গিস্তান, কাজাখস্তান, দে আৰ দি মেম্বাৰ্ছ, বাট নট তুৰ্কমেনিস্তান। তুৰ্কমেনিস্তান ক'ত আছিলে, তুৰ্কমেনিস্তান আছিলে ইয়াত, চাই লওঁ এবাৰ, ইয়াত কাস্পিয়ান চিটত তুৰ্কমেনিস্তান আছিলে, এণ্ড হেয়াৰ
তাপি যিটো পাইপলাইন তাত আছিলে তুৰ্কমেনিস্তান, ঠিক আছে। চ' দিছ ইজ দি থিং। নাও এছিয়াৰ লগত ৰিলেটেড ইনিচিয়েটিভ এটা হ'ল যে যিটো ৰিজনেল এণ্টি টেৰৰিষ্ট ষ্ট্ৰাকচাৰ, এইটো ৰেডছ বুলি কোৱা হয়। দিছ ইজ এন ইনিচিয়েটিভ আণ্ডাৰ কি সাংঘাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যন, ঠিক আছে। এইটো মনত ৰাখি লওঁ যে এছিয়াৰ আণ্ডাৰত হয় কি ৰেডছ ইজ ৰিজনেল এণ্টি টেৰৰিষ্ট ষ্ট্ৰাকচাৰ, ঠিক আছে। দেন উই হেভ G20 এক্সপানশ্যন। G20 এক্সপানশ্যন আপোনালোকে জানে যে আফ্ৰিকান ইউনিয়ন ৰিচেণ্টলি G20 মেম্বাৰ হিচাপে জইন কৰিছে। এণ্ড হু আৰ দি কাণ্ট্ৰিজ? G7 প্লাছ ৰাছিয়া, ব্ৰাজিল, আৰ্জেণ্টিনা, মেক্সিকো, চাউথ আফ্ৰিকা। এইটো এবাৰ কুৱেশ্যন সুধিছে, চ' চাই ল'ব। ৰিচেণ্টলি আফ্ৰিকান ইউনিয়ন জইন কৰিছে। প্ৰেজেণ্টলি ব্ৰাজিলৰ হাতত আছে প্ৰেচিডেঞ্চি। মানে G20 আপোনালোকে জানে যে ট্ৰয়কা ছিষ্টেমত চলে ন। ট্ৰয়কা ছিষ্টেম মানে হ'ল দেয়াৰ ইজ এ প্ৰেচিডেণ্ট, তাৰ আগৰ যিখন কাণ্ট্ৰিয়ে প্ৰেচিডেঞ্চি কৰিছে তেওঁলোক থাকিব। ফৰ নাও ইট ৱাজ চাউথ আফ্ৰিকা। চাউথ আফ্ৰিকাৰ আগত ইণ্ডিয়া আছিলে। এণ্ড দেন ফিউচাৰ চাগে US হ'ব দেই, নে ক'ত হ'ব মই পাহৰিছোঁ। বাট দ্য থিং ইজ ডেট যে G20 প্ৰেচিডেঞ্চিটো ট্ৰয়কা ছিষ্টেমত চলে, ঠিক আছে। ট্ৰয়কা মানে তিনিখন কাণ্ট্ৰিজ তেনেকৈ থাকে, ঠিক আছে। যে প্ৰেচিডেণ্ট, তাৰপিছত কোন হ'ব, দেন তাৰ আগৰ কোন আছিলে, ঠিক আছে। চ' দিছ ইজ দি থিং G20 এক্সপানশ্যন। আৰু এটা কথা, G20ৰ কথা পাতি আছোঁ যেতিয়া আমি G7 বা পঢ়িলোঁ, G7ৰ ইণ্ডিয়া মেম্বাৰ নহয় যদিও, বাট উই ৱেৰ ৰিচেণ্টলি ইনভাইটেড, ঠিক আছে। চ' ইণ্টাৰ গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন 1975ত বনোৱা হৈছিল। ইকনমিক ইছ্যুজবিলাক অইল ক্ৰাইচিছৰ পাছতহে এইটো মানে মেইনলি বনোৱা হৈছিল। এণ্ড G7ত কেইখন কাণ্ট্ৰিজ আছে? কানাডা, ফ্ৰান্স, জাৰ্মানী, UK, জাপান, ইটালী। চাওক, এছিয়াৰ পৰা দেৰ ইজ অনলি জাপান, ইউৰোপৰ পৰা ইটালী, UK, জাৰ্মানী, ফ্ৰান্স, নৰ্থ আমেৰিকাৰ পৰা USA এণ্ড কানাডা, ঠিক আছে। ৰাছিয়াও পাৰ্ট আছিলে, বাট ৰাছিয়া কি কৰা হৈছিল 2014ত ইট ৱাজ এভিক্টেড, ঠিক আছে। চ' উলিয়াই দিয়া হৈছিল। কিয় হৈছিল এইটো কওকচোন? মই ক'লোঁ অলৰেডি 2014ত ক্ৰিমিয়া এনেক্সেশ্যন হৈছিল। ক্ৰিমিয়া এনেক্স কৰি দিছিলে ৰাছিয়াই ইউক্ৰেইনৰ পৰা, এণ্ড দেট ইজ ৱাই ইট ৱাজ কিকড আউট, ঠিক আছে। চ' নাও ইয়াৰ এনুৱেল চামিট হয়, ঠিক আছে। বাট দেৰ ইজ ন' ফিক্সড হেডকোৱাৰ্টাৰ। G7ৰ হেডকোৱাৰ্টাৰ আছে। G7ৰ আণ্ডাৰত আৰু এটা ইনিচিয়েটিভ আমি অলৰেডি IEMC যিটো চালোঁ, ইণ্ডিয়া মিডল ইষ্টাৰ্ণ ইউৰোপিয়ান কৰিডৰ, IMEC চালোঁ আমি। চ' হেয়াৰ IMEC ইজ এ পাৰ্ট অফ পাৰ্টনাৰশ্বিপ ফৰ গ্ল'বেল ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট, মানে PGII। এইটো চাওক, PGII, ঠিক আছে। চ' PGIIৰ আণ্ডাৰত ইট ইজ এন ইনিচিয়েটিভ। চ' এইটো ডাইৰেক্টলি ইট ইজ টু কাউণ্টাৰ বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ অফ চাইনা, ঠিক আছে। চ' মই অলৰেডি ক'লোঁ চাইনাৰ চিল্ক ৰুটৰ যিটো মানে এনচিয়েণ্ট চিল্ক ৰুট, দে আৰ ট্ৰাইং টু ৰিভাইভ ইট। বেল্ট এণ্ড ৰোড ইনিচিয়েটিভৰ থ্ৰু চাইনা ইজ বিল্ডিং ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ ইন মেনি অফ দি কাণ্ট্ৰিজ, ঠিক আছে। সেয়া আফ্ৰিকাই হওক বা মিডল ইষ্টে হওক বা পাকিস্তান বা অইন যিবোৰ জেগা, ঠিক আছে। চ' চাইনাক আমি কাউণ্টাৰ কৰিবলৈ কি কৰি আছোঁ? উই আৰ ছাপৰ্টিং দিছ PGII, আৰু PGII আণ্ডাৰতে এটা প্ৰজেক্ট হ'ল IMEC, ঠিক আছে। চ' এতিয়া আমি পাতি আছোঁ যেতিয়া ৱেষ্টাৰ্ণ কাণ্ট্ৰিজৰ কথা, অকাছটো ইম্পৰ্টেণ্ট হৈ যায়। অকাছটো কি হয়? অকাছ ইজ এ চিকিউৰিটি পাৰ্টনাৰশ্বিপ বিটুইন অষ্ট্ৰেলিয়া, UK এণ্ড ইউনাইটেড ষ্টেটছ। এইটো ইণ্ডো পেচিফিকৰ লগত ৰিলেটেড, ঠিক আছে। দেন ফাইভ আইজ ইট ইজ এন ইণ্টেলিজেঞ্চ শ্বেয়াৰিং এলায়েন্স, ঠিক আছে। হোৱাট ইজ ফাইভ আইজ? ফাইভ আইজ ইজ এন ইণ্টেলিজেঞ্চ শ্বেয়াৰিং বডি, ঠিক আছে। য'ত হু আৰ দি মেম্বাৰ্ছ? অষ্ট্ৰেলিয়া, কানাডা, নিউজিলেণ্ড, UK এণ্ড US। চাওক, USA আছে, কানাডা আছে ফ্ৰম নৰ্থ আমেৰিকা, অষ্ট্ৰেলিয়া, নিউজিলেণ্ড আছে ফ্ৰম অষ্ট্ৰেলিয়া, ওচিনিয়া, এণ্ড UK ফ্ৰম ইউৰোপ। চ' দিজ 5 কাণ্ট্ৰিজ দে হেভ কাম টুগেডাৰ যে আমাৰ যিবিলাক ইণ্টেলিজেঞ্চ থাকিব, সেই ইণ্টেলিজেঞ্চখিনি তেওঁলোকে কি কৰিব? দে উড বি শ্বেয়াৰিং, ঠিক আছে, ফৰ কমন চিকিউৰিটি, ঠিক আছে। দেন দেৰ ইজ এছিয়ান কিয় ইম্পৰ্টেণ্ট? বিকজ আমাৰ মোদীজী তেওঁ 21st এছিয়ান ইণ্ডিয়া চামিটত লাওছত যিটো হৈছে হি এটেণ্ডেড ইট, ঠিক আছে। চ' তেওঁ গৈছিল ভিয়েণ্টিয়ানলৈ। ভিয়েণ্টিয়ান হ'ল লাওছৰ কেপিটেল, ফাইন। চ' ইয়াত এছিয়ান এবাৰ আমি চাই লওঁ। এছিয়ান is a body. It was established back in 1967, ঠিক আছে। And 2012ত India has become a strategic partner, ঠিক আছে। And Indiaৰ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট আছে এছিয়ানৰ লগত। আমাৰ খুব শীঘ্ৰে ইউৰোপিয়ান ইউনিয়নৰ লগতো আমাৰ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এটা চাইন হ'ব, ঠিক আছে। বাট এছিয়ানৰ লগত আমাৰ অলৰেডি এইটো আছে, এইটো জানি থ'ব আপোনালোকে, ঠিক আছে। এণ্ড এছিয়ানৰ মেম্বাৰ্ছ আপোনালোকে চাই ল'ব এবাৰ। মই এইটো বনাইছিলোঁ চিম্প টুমি আৰ দি ফাউণ্ডিং ফাদাৰ্ছ, মানে ফাউণ্ডিং ফাদাৰ্ছ এইখিনি, ঠিক আছে। এনেকৈ ফাদাৰলি এটা মানে ইমজি দিয়া আছে। চ' চিম্প এছ ফিজ ফৰ ছিংগাপুৰ,
I is for Indonesia, M to Malaysia হয় ইয়াত, ঠিক আছে, কাৰণ মালয়েছিয়া মায়ানমাৰ দুটা আছে, মই ইয়াত স্পেচিফিকলি মেনশ্যন কৰিছোঁ মালয়েছিয়া। P is for Philippines and T is for Thailand, ঠিক আছে। বাকি 5খন কাণ্ট্ৰিজৰ কাৰণে বন্ড ভিটা লাও মুঝে চাহিয়ে। বন্ড is for B is for Brunei, B is for Vietnam, L is for Laos, M is for এইটো মালয়েছিয়া আছিলে, চ' ইয়াত মায়ানমাৰ, and C is for Cambodia, হ'ব। চ' এইখিনি মনত ৰাখিব, ফাইন। দেন ইণ্ডিয়া ইয়াত নিউজ, মানে এইটো নিউজ ক'লোঁ যে PM মোদী ভিজিট কৰিলে এছিয়ান চামিট, এণ্ড হি আনভিল্ড 10-point প্লেন টু ষ্ট্ৰেংথেন ইণ্ডিয়া এছিয়ান ৰিলেশ্যনছ, এক্টিভ পলিচিৰ পাৰ্ট এইটো এটা, ঠিক আছে। দেন ICC ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্ট, ডোনাল্ড ট্ৰাম্পে কি কৰিছে ৰিচেণ্টলি ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টৰ ওপৰত চেংচনছ লগাইছে। এইটো কিয় কৰিছে? বিকজ ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টে কি কৰিছে, নেতানিয়াহুৰ এগেইনষ্টত, মানে ইজৰাইলৰ প্ৰেচিডেণ্ট আছে, তেওঁৰ প্ৰেচিডেণ্টৰ এগেইনষ্টত ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টে তাত মানে এলিগেশ্যনছ লগাইছে, ঠিক আছে। চ' ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টে কৈছে যে নেতানিয়াহু হেজ টু আনচাৰ, বাট USA এইটো বেয়া পালে, বিকজ ইজৰাইল হয় USA লাই, ঠিক আছে। চ' ICC এবাৰ আমি চাই লওঁ। ICC, this is the first permanent treaty-based international criminal court য'ত crimes of genocide, crimes against humanity and war crimes, crimes of aggression, এইবিলাক কেছত ইণ্ডিভিজুৱেলছক প্ৰচিকিউট কৰা হয়। এইটো আটাইতকৈ ইম্পৰ্টেণ্ট দেই, এইটো তেনেকৈ সুধিব পাৰে। ইণ্ডিভিজুৱেলছক প্ৰচিকিউট কৰে, মানে মই যদি ধৰক মই এজন ডিক্টেটৰ, চ' মই মাৰি পেলালোঁ চবকে, ঠিক আছে। চ' মোক ICC কি কৰিব পাৰিব, ইট কেন হোল্ড মি টু একাউণ্ট, ঠিক আছে। চ' টু প্ৰচিকিউট ইণ্ডিভিজুৱেলছ, ঠিক আছে। ইয়াতে মই কৈ থওঁ যে ICJ ইজ এ বডি দেট ইজ লিংক টু ইউনাইটেড নেশ্যনছৰ অৰ্গান হয়, কিন্তু তাত কি হয়, ইণ্ডিভিজুৱেলছক কোনেও তাত মানে ইণ্ডিভিজুৱেলছৰ কেছবিলাক তাত ফাইট কৰিব নোৱাৰে, ঠিক আছে। তাত কি হয়, সেই বিচাৰখিনি ৰিলেটেড হয় এমং কাণ্ট্ৰিজ, চ' ষ্টেট থাকে তাত এজ এ মানে ছাবজেক্ট মেটাৰ, ঠিক আছে। চ' ষ্টেট থাকে, চ' জুৰিছডিকশ্যনটো ICJৰ আণ্ডাৰত UN মেম্বাৰ ষ্টেট, মানে নেশ্যনেল গভৰ্ণমেণ্টছ, আৰু ইয়াত ICC ইণ্ডিভিজুৱেলছ। এইটো 1946তে হৈছিলে, এইটো 2002ত হৈছে, আৰু 2002ত ৰোম ষ্টেচুটৰ আণ্ডাৰত হৈছিলে, ঠিক আছে। ইট ইজ গভৰ্ণ বাই ৰোম ষ্টেচুট, ফাইন। আৰু ইট ইজ ছেপাৰেট ফ্ৰম UN, ইট ইজ এনেকৈ দি দিব পাৰে যে ইট ইজ এ মেম্বাৰ অফ UN বা ইট ইজ এ পাৰ্ট অফ UN, নহয়, ICC ইজ ছেপাৰেট। এইটো বাই দ্য ৱে ইণ্টাৰনেশ্যনেল ক্ৰিকেট কাউন্সিল পোৱা নাই, এইটো ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্ট, ঠিক আছে। এণ্ড দেন ইউনাইটেড নেশ্যনছ জেনেৰেল এছেম্বলি কেন ৰেফাৰ কেচেছ, বাট সেইটো ইট ইজ নট পাৰ্ট অফ এ UN, ঠিক আছে। লোকেটেড ইন হেগ, দি হেগ, ঠিক আছে। চ' ইয়াৰো চাওক, ICJৰো হেডকোৱাৰ্টাৰ হেগত হয়, এইটোৰো ICCৰো দি হেগ, ঠিক আছে। দি হগ নে হেগ কয় নাজানো। চ' নেদাৰলেণ্ডছৰ হয়। ইণ্ডিয়া মেম্বাৰ নহয়, এইটো আটাইতকৈ ইম্পৰ্টেণ্ট। ইণ্ডিয়া ICCৰ মেম্বাৰ নহয়, কিন্তু ICJৰটো অবভিয়াছলি মেম্বাৰ হ'ব, ঠিক আছে। দেন উই হেভ য়েছ USA এতিয়া দম দিছে ইয়াক, ঠিক আছে, ICC। চ' ইণ্ডিয়া ইজ নট এ মেম্বাৰ, বাট ICJৰ ইণ্ডিয়া মেম্বাৰ হয়, ICCৰ মেম্বাৰ নহয়, ফাইন। দেন এইটো লাষ্ট টপিক, OPEC নিউজত আছিলে বিকজ অফ ৰাছিয়া ইউক্ৰেইন ৱাৰ, তেলৰ দাম বাঢ়ি যোৱা, OPEC প্লাছ। চ' OPEC are the countries which mainly produce petroleum, ঠিক আছে। চ' অৰ্গেনাইজেশ্যন অফ পেট্ৰলিয়াম এক্সপৰ্টিং কাণ্ট্ৰিজ, ইয়াৰ হেডকোৱাৰ্টাৰটো হ'ল ভিয়েনাত। তাৰমানে চাওক, অষ্ট্ৰিয়াৰ কেপিটেলটো হ'ল ভিয়েনাত। এনেকৈ সুধি দিব পাৰে যে ইট ইজ ইন আমুক, চৌদি আৰব, UAE, ডুবাই, নহয়, এইটো হেডকোৱাৰ্টাৰটো হ'ল ভিয়েনাত, মানে বাহিৰত, ঠিক আছে, ইউৰোপত। দেন ইট ৱাজ ছেট আপ ইন 1960 থ্ৰু বাগদাদ কনফাৰেন্স, ঠিক আছে। কোন কোন মেম্বাৰ হয় চাই লওক, OPEC কাণ্ট্ৰিজখিনি মেম্বাৰ কোনখিনি চাই লওক। These are the countries of members of which are members of OPEC. এইটো মনত ৰাখি লওক যে ৰাছিয়া নহয়, ৰাছিয়াটো OPEC প্লাছৰ হয়। চ' OPEC প্লাছটো বেচিকেলি কি হয়, OPEC কাণ্ট্ৰিজখিনিৰ বাহিৰতো কাণ্ট্ৰিজ আছে যি কাণ্ট্ৰিয়ে কি কৰে, অইল বা পেট্ৰলিয়াম তেওঁলোকে বনায়, উৎপাদন কৰে, এক্সপৰ্ট কৰে, ঠিক আছে। চ' OPEC প্লাছত সেই OPECৰ বাহিৰে যিবিলাক কাণ্ট্ৰিজ আছে সেই কাণ্ট্ৰিজখিনি আহি যায়। চ' ইয়াত চাউথ আমেৰিকাত চাওক, ভেনেজুৱেলা, আপোনালোকে জানে যে ভেনেজুৱেলা ইজ ৰিচ ইন পেট্ৰলিয়াম, ঠিক আছে। ভেনেজুৱেলা আৰু ইকুৱেডৰ, দে আৰ দি মেম্বাৰ্ছ অফ OPEC। ইয়াত অবভিয়াছলি চৌদি, ইৰাণ, কাটাৰ, UAE, ইৰাক, কুৱেইট, ইয়াত আফ্ৰিকাৰ আছে আলজেৰিয়া, লাইবেৰিয়া, লিবিয়া, নাইজেৰিয়া, কংগো, আংগোলা। চব মনত ৰাখিব নালাগে, জাষ্ট চক পইণ্টছখিনি মনত ৰাখোঁ যে ৰাছিয়া নহয়, ঠিক আছে, এক্সেপশ্যনছখিনি মনত ৰাখোঁ। চাউথ আমেৰিকাৰ দুটা কাণ্ট্ৰিজ আছে, ভেনেজুৱেলা এণ্ড ইকুৱেডৰ, ঠিক আছে। ইয়াতো কুৱেইট, কাটাৰ এইবিলাক জানিবই, বাহৰেইন নহয়, সেইটো মনত ৰাখিব, ঠিক আছে। আলজেৰিয়া, লিবিয়া, নাইজেৰিয়া, আফ্ৰিকানো কাণ্ট্ৰিজ তাত আছে, ঠিক আছে। কিন্তু ইয়াত ৰাছিয়াটো কৈ দিলে বা US কৈ দিলে সেইটো নহয়। কিন্তু OPEC প্লাছ কাণ্ট্ৰিজৰ ভিতৰত বহুত কাণ্ট্ৰিজ আহি যায়, আজাৰবাইজান, বাহৰেইন, ব্ৰুনেই, কাজাখস্তান, মালয়েছিয়া, মেক্সিকো, বাকী যিমান কাণ্ট্ৰিজ আছে, দেৰ আৰ
13 OPEC countries plus এইবিলাক countries which are called OPEC plus countries, ঠিক আছে। so এছিয়ান প্ৰিমিয়ামটো ৰিলেটেড হয়, যেটো তেলৰ দৰ হেতু এক্সট্ৰাকে এছিয়ান কান্ট্ৰিজ কিছুমানৰ কাৰণে তেওঁলোকে তাত ধাৰ্য কৰি থৈছে, that is known as এছিয়ান প্ৰিমিয়াম, fine। so this is all from international relations and geography related maps মই কেইটামান কৰাইলো, but আমাৰ এইটো এন্ডিং হল সাম্প্ৰতিকৰ, বাট আমি আপডেট ভিডিও এটা দিবলৈ বাকি আছে। সো এইটো 25 around 25 আমি দিম, এন্ড তাত স্কিমছো কিছুমান বাকি আছে, স্কিমছো আমি কৰাই দিম একেলগে, ঠিক আছে। থ্যাংক ইউ সো মাচ।